স্বাগতম জানাইছো প্রাইম ডিবেট আর গুরুত্বপূর্ণ দুটা দিনের পিছত কালি এক্সিট পোল আর আজি দুখন উত্তর পূর্বাঞ্চলের গুরুত্বপূর্ণ রাজ্যের নির্বাচনী বিধানসভা নির্বাচনের ফলাফল আর এই ফলাফলের পিছত দেশের মূল ফলাফল 4 তারিখলে অপেক্ষা মাজত মাত্র কাইলৈ দিনটো বহুতরে সাগৈ এই সময়সুয়াত রক্তচাপ বৃদ্ধি পাইছে তেওঁলোকৰ সকলোৰে বহুত চিন্তা হৈছে উদ্বিগ্নতা বৃদ্ধি পাইছে তার উমান পোৱা গৈছে আমি আজি দৈনিক যোগাযোগ পাই থাকো ফোন এসএমএস হোয়াটসঅ্যাপ মেসেজ ইত্যাদি সকলোৰে প্রশ্ন কোন কোন জিকিব জীৱনে নিজিকিব বা নিজৰ যি ধারণা নিজের যে হিসাব নিকাশ সেয়া আমার সঙ্গে শেয়ারও করেছে তারপরে এটা নিশ্চিত একটা ধারণালে যাব পারি যে এবার কেবাখনো আসনক লৈ অসমত চর্চার সৃষ্টি হয়েছে এই মুহূর্তত মই এই অনুষ্ঠান আরম্ভ করব বিচাৰিছো দুটা বিষয় এটা হল এক্সিট পোলৰ পরবর্তী পর্যায়ত কেনেদৰে ব্যাখ্যা কৰে বহুতে এক্সিট পোল গ্রহণ কৰা নাই এক্সিট পোল একজেক্ট পোল নহয় বুলি কৈছে অৱশ্যে এক্সিট পোল কৰোতে এটা কথা সদায় কোৱা হয় যে 5% ইফাল সিফাল হ'ব পাৰে 5% ইফাল সিফাল হোৱা 10% মানলৈকেতো ঠিকই আছে তাতকৈ বেছি হলে তেনেহ'লে ভুলটো স্বীকাৰ কৰিব লাগিব সকলোৰে বাবে এইটো এটা দায়বদ্ধতা থাকে একেবাৰে যদি নিমিলে চৰকাৰ গঠন কৰিব বুলি কৈছিল নকৰিলে চৰকাৰ এবসলিউট মেজৰিটি পাব বুলি কৈছিল টানি টুনিহে যদি পায় তেনেহ'লে কৰিব লাগিব যদি এই এক্সিট পোল দি আছে অসমৰ প্ৰেক্ষাপটটো বৰ গুৰুত্বপূৰ্ণ কথা হ'ব মই স্ক্ৰীনত প্ৰথমতে অসমৰ এক্সিট পোলৰ গ্ৰাফিক্স আৰু দেশৰ এক্সিট পোলৰ গ্ৰাফিক্স চলাবলৈ চেষ্টা কৰিম তাৰ লগে লগে আজি নিৰ্বাচনৰ ফলাফলৰ গ্ৰাফিক্সও অখণ্ড সময়ৰ কাৰণে চলাবলৈ চেষ্টা কৰিম এই চাৰিটা গ্ৰাফিক্স আমি স্ক্ৰীনত ৰাখিম আৰু এক্সিট পোলক লৈ চৰ্চা ইতিমধ্যে সকলোৱে গম পাইছে কিন্তু কংগ্ৰেছে এই পর্যন্ত নিজের খুপনিত অটুট আছে কালি কংগ্রেসের ফলের প্রায় 295 আসনের কথা কোৱা হৈছিল আজি 285 আসনের আশে পাশে পাব বলে কোৱা হৈছে আজি এই যে রাজনৈতিক ঘটনাক্রম ইয়াত ভোট শেয়ার আছিল 48% দেশত ভোট শেয়ার পাব ক্ষমা করব এটা অসমৰ পৰিসংখ্যা আৰু ইয়াত ইণ্ডিয়াই 36% অন্যান্য 16% পাব অসমৰ 14টা আসনৰ 48% পাব ইয়াত ভোট শেয়াৰ বৃদ্ধি পাব তাৰ বিপৰীতে সমগ্ৰ দেশৰো ভোট শেয়াৰ আছে বিজেপি এলায়েন্স প্লাস তাত 10ৰ পৰা 13খন আসনৰ ইয়াত ভৱিষ্যবাণী কৰা হৈছে যদিও ইয়াত কেৱল মাত্ৰ বিজেপিৰ সংখ্যাটো মই ক'ব বিচাৰিছো বিজেপিৰ সংখ্যাটো 9খন 8খনৰ পৰা 11খন আসনৰ ভৱিষ্যবাণী কৰা হৈছে এটো নিউজ 18ৰ নিজা এক্সিট পোল আৰু নিউজ 18 পোল হাবৰ পৰা কালি আমি এক্সিট পোল প্রকাশ করেছিল কংগ্রেসক 2 পৰা 5খন আসন আর AIDF-ক 1খন প্রদান করার সম্ভাবনা 0 to 1 শূন্যও হব পাৰে বা 1খন পাব পাৰে এনে এটা পরিস্থিতির কথা বিশ্লেষণ করা হয়েছিল আর সর্বভারতীয় স্তরতো দেখা গৈছে নিরঙ্কুশ সংখ্যাগরিষ্ঠ 355খন আসনের পৰা 370খন আসন NDAৰ বাবে প্রক্ষেপ করা হয়েছিল এটা বৃহৎ সংখ্যা আর এই সংখ্যার লগে ভোট শেয়ারও যথেষ্ট বৃদ্ধি পাব সেই প্রেডিকশন করা হয়েছিল সমগ্র দেশত কংগ্রেসের ভোট শেয়ার 20% থাকিব এই প্রজেকশনস আছিল 20% কংগ্রেসের আর মুঠ ইন্ডিয়ার 33% ভোট শেয়ার থাকিব কিন্তু অন্যান্য হাতত 20% থাকিব অর্থাৎ 53% থাকিব বিরোধী পক্ষৰ হাতত তার বিপরীতে NDAৰ 47% ভোট শেয়ার থাকিব আৰু এই সংখ্যা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আমি অপেক্ষা কৰিম ফলাফললৈ এক্সিট পোল কেতিয়াও 100% শুদ্ধ হ'ব তেনে কথা নহয় বৰঞ্চ নম্বৰৰ ইফাল সিফাল হোৱাটো স্বাভাৱিক কিন্তু কিমান ইফাল সিফাল নহয় কেনেকুৱা হয় চাবলগীয়া কথা হ'ব অসমৰ আসনসমূহ AIDF-এ 1খন পাবনে নাপায় কংগ্ৰেছে 2খন পাব নে 5খন পাব সেইটো এটা চাবলগীয়া কথা অসমৰ যদি দল হিচাপে আমি পৰিসংখ্যা দিছোঁ 40-20-20 সৰ্বভাৰতীয় দল হিচাপে এই পৰিসংখ্যা আৰু অত্যন্ত গুৰুত্বপূৰ্ণ সংখ্যা বিজেপি 40% ভোট যদি লাভ কৰে অৰুণাচলত আজি দেখিবলৈ পোৱা গ'ল নিৰংকুশ সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ গঠন কৰিছে যদিও অৰুণাচলত কিছু কিছু প্ৰতিষ্ঠানে ক'ব বিচাৰিছিল বা ব্যক্তিয়ে ক'ব বিচাৰিছিল যে এণ্টি ইনকামেঞ্চিৰ সন্মুখীন হৈছে ভাৰতীয় জনতা পাৰ্টিৰ দ্বিতীয়বাৰৰ চৰকাৰ গঠন কৰিবলৈ গৈ পেমা খাণ্ডুৱে কিন্তু পূৰ্বতকৈ 2খন আসন বৃদ্ধি পাইছে বহু আসন বৃদ্ধি নেপালেও সামান্যতম হলেও প্ৰ ইনকামেঞ্চি আছে তেওঁলোকৰ শিক্ষামন্ত্ৰীকে ধৰি কেইবাজনো বিধায়ক পৰাস্ত হৈছে তাৰ ভিতৰত নিয়ামাৰ কাৰবাককে ধৰি কেইবাজনো বিধায়ক আছে NCPকে ধৰি তাত আন কেইবাটাও দলৰ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে দেখিবলৈ পোৱা গৈছে যে পিপলছ পাৰ্টি অৱ অৰুণাচল এটা গুৰুত্বপূৰ্ণ দল তেওঁলোকৰ পৰা 3জন 2জন নিৰ্দলীয় 3জন 5জন তেওঁলোকে জয়লাভ কৰিব তাৰ সম্ভাৱনা প্ৰকট হৈ আছে আৰু একে সময়তে সিকিমত নিৰংকুশ সংখ্যাগৰিষ্ঠতা 32খন আসনৰ ভিতৰত 31খন আসন পাইছে সিকিম ক্ৰান্তিকাৰী মৰ্চাই তাৰ বিপৰীতে SDF-এ 1খন আসনত সন্তুষ্ট থাকিবলগীয়া হৈছে SDF প্ৰাক্তন মুখ্যমন্ত্ৰী 25 বছৰ ধৰি মুখ্যমন্ত্ৰীৰ আসনত থকা পৱন চামলিঙৰ দল আমি চৰ্চা কৰিম অতিথিসকল মোৰ সৈতে সংযুক্ত হৈছে সুভাষ দত্ত ডাঙৰীয়া স্বাগতম জনাইছোঁ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি মোৰ সৈতে জ্যেষ্ঠ সাংবাদিক দীঘলীয়া দিন ধৰি ৰাজনৈতিক সাংবাদিকতাকে ধৰি অন্যান্য বিষয়ৰ অভিজ্ঞতা থকা দিলীপ চন্দন ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ মোৰ সৈতে শ্যামকানু মহন্ত ডাঙৰীয়া আছে ৰাজনৈতিক বিশ্লেষণ কৰি আছে দীঘলীয়া সময় ধৰি চৰ্চা কৰি আছে নিৰ্বাচন প্ৰত্যক্ষভাৱে খা খবৰ লৈ থাকে। মোৰ খেতে অম্লানজ্যোতি হাতীবৰুৱা ডাঙৰীয়া আছে, আম আদমি পাৰ্টিৰ স্পকপাৰ্চন। আম আদমি পাৰ্টিৰ দুজন প্ৰাৰ্থী আছিল আৰু মোৰ সৈতে বাহিৰৰ পৰা সংযুক্ত হৈছে AIDF সাধাৰণ সম্পাদক আমিনুল ইছলাম ডাঙৰীয়া ধুবুৰীৰ পৰা সংযুক্ত হৈছে, স্বাগতম জনাইছোঁ। মানকাছাৰ পৰা সংযুক্ত হৈছে। মোৰ সৈতে সঞ্জয় কিষাণ ডাঙৰীয়া সংযুক্ত হৈছে, মন্ত্ৰী তিনিচুকীয়াৰ পৰা স্বাগতম জনাইছোঁ। মোৰ সৈতে মানৱ ডেকা ডাঙৰীয়া সংযুক্ত হৈছে, বিধায়ক ভাৰতীয় জনতা পাৰ্টি, আপোনাকো স্বাগতম জনাইছোঁ। আৰু মোৰ সৈতে ত্ৰাস তাৰক ডাঙৰীয়া সংযুক্ত হৈছে, বিজেপিৰ ৱৰ্কিং প্ৰেচিডেণ্ট ইনচাৰ্জ, তেওঁ ইটানগৰৰ পৰা সংযুক্ত হৈছে। আমি ষ্টুডিঅ'লৈ আহিম, কিন্তু পোনে মই ইটানগৰলৈ যাব বিচাৰিছোঁ। ইটানগৰৰ পৰা তাৰক ডাঙৰীয়া আছে, তাৰক ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ। তাৰক ডাঙৰীয়া, যদি আপুনি অসমীয়া কিছু ভঙাকৈ হ'লেও ক'ব পাৰে বা বুজি পাইছে তেনেহ'লে আজি ফলাফল, তাৰপাছত তাৎক্ষণিক প্ৰতিক্ৰিয়া। চৰকাৰ গঠনৰ বাবে দুদিনমান পলম হ'ব, লেট হ'ব, কিয়নো 4 তাৰিখে ৰিজাল্ট দিয়ালৈ ৱেইট কৰিব বিজেপিৰ নেতৃবৰ্গই। কিন্তু আপোনালোকৰ চৰকাৰ হ'ল, শক্তিশালী চৰকাৰ হ'ল, প্ৰ' ইনকামবেঞ্চিহে আছে, +2 ছিটছ যোৱাবাৰতকৈ। ত্ৰাস তাৰক ডাঙৰীয়া শুনি আছে আপুনি? आपका रिएक्शन जानना चाहता हूँ त्रास तारक डांगरिया। नमस्ते। नमस्कार, नमस्ते। आप सुनाई दे रहा है मेरा आवाज? क्लियरली आपका आवाज सही सुनाई दे रहा है, क्लियरली ना? यस। न्यूज़ 18 को नमस्ते और आपको अरुणाचल वासियों की ओर से बधाई हो आप सबको। ये आज का जो लैंडस्लाइड विक्ट्री जो है अरुणाचल प्रदेश का हिस्ट्री में बीजेपी का एक हिस्टोरिक अचीवमेंट है। yes. और इस अचीवमेंट को मैं क्रेडिट देता हूं अपना मुख्यमंत्री चीफ मिनिस्टर माननीय पेमा खांडू जी को मैं क्रेडिट देता हूं, और अपना स्टेट बीजेपी प्रेसिडेंट बियूराम वागे, इनको दोनों को मैं क्रेडिट देता हूं। मैं तो एक साधारण कार्यकर्ता हूं और इस इलेक्शन में मुझे इलेक्शन मैनेजमेंट कमेटी का, स्टेट इलेक्शन मैनेजमेंट कमेटी का कन्वेनर नाते में काम करने के लिए कोशिश किया, और हम लोग का आज यही आउट ऑफ 60 हम लोग 46 जीतने को मिला है। ये है आज का अपडेट। एनपीपी एनडीए का पार्टनर है, अभी एनपीपी किसके साथ रहेगा ईटानगर में असेंबली में, आप लोगों के साथ या अपोजिशन बेंच पे? इन्हीं कोई कम्युनिकेशन एनपीपी की तरफ से? तारक जी, एनपीपी के तरफ से कोई कम्युनिकेशन? हेलो, हाँ मैं सुन रहा हूँ। एनपीपी के तरफ से कोई कम्युनिकेशन? नो कम्युनिकेशन। ये आपको, ये आपका नॉलेज के लिए मैं बता दे रहा हूं। बिफोर इलेक्शन हमने पार्टी हाईकमान ने क्लियरली स्पष्ट रूप से ऐलान किया था, बोल दिया था कि देयर विल बी नो प्री अलायंस और पोस्ट अलायंस विथ एनी पार्टी। तो इसलिए एनपीपी का या एनसीपी से हमारा इधर में कोई अलायंस नहीं होगा, इलेक्शन के बाद भी, रिजल्ट के बाद भी, सरकार बनने के बाद भी। बीजेपी विल गो सोलो, अकेला जाएगा बीजेपी, और बहुमत है ही, स्पष्ट बहुमत है आपके पास। सो आप हमारे साथ जुड़े रहिए। हमारे लिए तो ये बहुमत है, जी जी, क्लियर मैंडेट। आप हमारे साथ जुड़े रहिए, फिर आएंगे आपके पास। यस, स्टूडियो शोभा जातो डांगरिया। দুখন ৰাজ্য, দুইখনতেই আপোনালোকৰ বিজেপিৰ চৰকাৰ, আৰু ছিকিমত তেওঁলোকো NDAৰ অংশ হিচাপে আছে। মই অভিনন্দন জনাইছোঁ। আৰু অৰুণাচল প্ৰদেশত আচলতে আমি ভাবাতকৈ দুটামান ছিট কমহে হ'ল, আমি আৰু দুটামান বাঢ়িব বুলি ভাবিছিলোঁ, তথাপিতো তাতে তেখেতসকলে খুব ভাল এটা ফলাফল হৈছে। গতিকে অৰুণাচলৰ প্ৰত্যেকজন কাৰ্যকৰ্তাক আমি মাননীয় মুখ্যমন্ত্ৰী পেমা খাণ্ডু ডাঙৰীয়াক অভিনন্দন জনাইছোঁ। লগতে আমাৰ এবাৰ এই নিৰ্বাচনৰ ৰাজ্যিক প্ৰভাৰী আছিলে আমাৰ অশোক সিংঘাল ডাঙৰীয়া, আমাৰ অসম চৰকাৰৰ মাননীয় মন্ত্ৰী। গতিকে এই আপাহতে মই অশোক সিংঘাল ডাঙৰীয়াক অভিনন্দন জনাইছোঁ। আৰু ছিকিমৰ ৰাজনৈতিক পৰিৱেশটো অলপ বেলেগ, তাত আচলতে আঞ্চলিক শক্তিটোৱেই ইমান দিনে চলি আছে, আৰু পাৱাৰটো ট্ৰান্সফাৰ হৈছে আঞ্চলিক শক্তিলৈকে। গতিকে সিকিম হোক আজি আমার মিজোরাম হোক ইয়ার পরিবেশ পরিস্থিতি আর তার জনগাঁথনি এখানে অল্প বেলেগ ধরনের গতিকে তাতে যি হয়েছে সেটা জনতার রায় রাইজর জনাদেশ আর একধরণে ভারতীয় জনতা পার্টি তথা মিত্রজোঁটৰ প্রতি অহা পৰহিলেও আমি তেনেকুৱা ধৰণৰ এক যেটো ফলাফল আমি আশা কৰিছো আপোনালোকে যেটো দেখাই আছে তাতকে বেছি পাম বুলি আমি আশা কৰি আছো। দিলীপ চন্দ্ৰ নাগৰিয়া সিকিমৰ 50 বছৰত মাত্ৰ 3জন মুখ্যমন্ত্ৰী প্ৰথমজন 20 পিছৰজন 25 এও পাস হৈ 10লৈ যাব। অৰুণাচলতো দীঘলীয়া দিন ধৰি হয়তো বিজেপি চৰকাৰ পথ প্ৰশস্ত কৰিছে পেমাকাণ্ডৱে কাৰণ এটা কাৰ্যক্ৰম হৈ দ্বিতীয় কাৰ্যকাললৈ যাব বিচাৰিছে। সিকিমখন অকমান নুমলীয়া এখন ৰাজ্য দুইখনৰে নেতৃত্বত আছে প্ৰেমা আৰু প্ৰেম বৰ ইণ্টাৰেষ্টিং দেখা মানুহ। তাৰপিছত সিকিমৰ কথাটো আপুনি সুধিছে সিকিমখন আগৰ চৰকাৰৰ আঞ্চলিকতাবাদী চৰকাৰে হওক তেওঁলোকৰ এণ্টি ইনকামগেঞ্চিৰ ফলত এই নতুনকৈ এওঁলোক আহিছে আৰু আহি পেলাই যোৱা 5টা বছৰত ভালেখিনি কাম কৰিছে আৰু তাৰ ৰাজনীতিটো ইমান অকণমান অন্য ৰাজ্যৰ তুলনাত অকণমান এই ধৰণৰ চৰম ধৰণে একো নাযায়। তাত এটা আৰু পাহাৰীয়া ৰাজ্য হিচাপে মানুহবিলাক শান্তিপূৰ্ণ নিজৰ প্ৰাপ্যখিনি পালে বহুত তাতে সন্তুষ্ট হৈ থাকে। এতিয়া ধৰক মই এটা উদাহৰণস্বৰূপে কওঁ তাতে আছে আপোনাৰ 4.5 লাখ 4,60,000 নেকি ভোটাৰ। তাৰে ভিতৰত এইখন চৰকাৰৰ দিনত যিখন চলি আছে তেওঁলোকে 25,000 চৰকাৰী চাকৰি দিছে। এইটো এটা ডাঙৰ কথা এখন ৰাজ্যৰ কাৰণে 4.5 লাখৰ ভিতৰত যদি 25,000ক চাকৰি দিছে বহুত ডাঙৰ কথা। আৰু যি কি নহওক মই অন্য এটা এংগুল এতিয়া মোৰ মনলৈ আহি আছে আজি যে আঞ্চলিকতাবাদী চৰকাৰ এখন হ'লেও ই এন ডি এৰে অংশীদাৰ আৰু এন ডি এ যিহেতু শাসনলৈ আহিব আৰু ছিকিম আৰু অৰুণাচল বিশেষকৈ এনেকুৱা দুখন ৰাজ্য যি দুখন ৰাজ্যত আমি আচলতে যি দুখন ৰাজ্যক লৈ পেলাই অসময়তে আমাৰ চকুত কিছুমান শংকা কিছুমান ভয় এনেকুৱা ভাৱ আহি থাকে। এতিয়াও ছিকিমক লৈ নানান কথা চলি আছে আৰু এই মুহূৰ্তত ভাৰতৰ এই খণ্ডটোত আন্তৰ্জাতিক পৰিস্থিতিটো খুব ভাল নহয়। তেনে পৰিপ্ৰেক্ষিতত যিহেতু নতুন চৰকাৰখনে ছিকিমৰ তেওঁলোক এন ডি এৰ অংশীদাৰ সেই হিচাপে যথেষ্টখিনি আগন্তুক যিহেতু এন ডি এ চৰকাৰ গঠন কৰিবই এটা ডাঙৰ তেওঁলোকৰ এটা সকাহ হ'ব আৰু সেই সকাহটো অকল এইখন ৰাজ্যৰ কাৰণে নহয় আমাৰ কাৰণে সকাহ। আনহাতে অৰুণাচলৰ কথাটো একেই তাত শাসকীয় দলৰে যিহেতু চৰকাৰ হ'ব তাতো অনবৰতে চীনে দুইখন ৰাজ্যতে অনবৰতে চীনে বিভিন্ন ধৰণে হেঁচা দিয়ে থাকে যি হেঁচাটো অকল উত্তৰ পূৰ্বাঞ্চলতে নহয় ভাৰতলৈ সমগ্ৰ ভাৰতকে আক্ৰান্ত কৰে আৰু অসমকতো প্ৰায় সঘনাই আমাক ডিষ্টাৰ্ব কৰি থাকে। এনে পৰিপ্ৰেক্ষিতত মই ভাবোঁ এই দুখন ৰাজ্যত ভাৰতত যি চৰকাৰে নাথাকক কিয় তেওঁলোকৰ অংশীদাৰিত্ব থকা এখন চৰকাৰ যদি হয় এইটো সকলোৰে কাৰণে মংগল। এই ক্ষেত্ৰত অকণমান সকলোৱে কনচিডাৰ কৰিবলৈ ভাবিব লাগিব তাত কেৱল ৰাজনীতিৰ কথাই নাহে। আৰু আৰু এটা কথা এই দুখন ৰাজ্যত এতিয়া ধৰক অৰুণাচলত কংগ্ৰেছ দলে তেওঁলোকে 25টা ছিটত কেণ্ডিডেট দিব খুজিছিলে এইবাৰ দি পেলাই তেওঁলোকে 19টাত দিলে নেকি মই একজেক্টলি ফিগাৰটো নাজানো 25টাত মানে মানুহে নাপালে নোৱাৰিলে তেনেকুৱা ধৰণৰ তেওঁলোকৰ সাংগঠনিক স্থিতি। আৰু সামগ্ৰিকভাৱে বিজেপিৰ যিটো সাংগঠনিক নেতৃত্ব বা ক্ষমতা বা তেওঁলোকৰ যি ধৰণৰ সাংগঠনিক কৌশল সেইটোতো দোপতদোপে এতিয়া যোৱা 10 বছৰত তেওঁলোকৰ আৰু অনেক তেওঁলোকৰ শিক্ষা হ'ল। তেওঁলোকে বিভিন্ন ৰাজ্যৰ পৰা বিভিন্ন লোকসভাৰ 2টা নিৰ্বাচন লগতে বিভিন্ন ৰাজ্যবিলাকৰ বিধানসভা নিৰ্বাচনবিলাকৰ পৰা তেওঁলোকে যথেষ্ট শিক্ষা লয় আৰু এই দলটো প্ৰফেচনেল দল তেওঁলোকে শিক্ষা লয় তেওঁলোকে জলুঙাত বুদ্ধি দিহাবুদ্ধি এইবিলাক ভৰাই লৈ পেলাই গতিকে তেনে পৰিপ্ৰেক্ষিতত মই ভাবোঁ ছিকিম আৰু অৰুণাচল প্ৰদেশৰ যিটো আজি পৰিস্থিতি বা যি চৰকাৰ হৈছে তাত তাকে লৈ পেলাই খুব ডাঙৰ কিবা তেনেকুৱা ধৰণে আমি সকলোৱে আশ্বস্ত হোৱা বুলি ভাবোঁ। পৰিৱৰ্তন বিচৰা নাই তেওঁলোকৰ প্ৰ' ইনকামবেঞ্চি হৈছে হয় শক্তিশালী জনাদেশ দিছে আৰু দুইখন হিমালয়ৰ পাদদেশৰ ৰাজ্য হিমালয়ান যথেষ্ট ষ্টেট হিচাপে তেওঁলোক যথেষ্ট দেশভক্ত আৰু ভাৰতৰ মূলসুঁতিৰ সৈতে তেওঁলোকে নিয়োজিত কৰি ৰাখিছে বৰ বেছি আন বহু ৰাজ্যৰ নিচিনা তেওঁলোকৰ খুব খংকুবিদ্যা নাই। মহেন্দ্ৰ ডাঙৰীয়া এই দুটা ইছ্যু আছে যে ছিকিমত একচুৱেলি এবাৰ এটা ডাঙৰ ফাইট চেষ্টা কৰিছিলে পাৱন চামলিঙে SDF আমাৰ ভাইচুং ভুটিয়া খুব জনপ্ৰিয় তেওঁৰ লগত লগ লাগি এটা চেষ্টা কৰিছিলে কিন্তু অলপৰে যে টিষ্টা উৰ্জা এটা হাইড্ৰ প্ৰজেক্ট সিকিমত ভাগি গ'ল ভাগি যোৱাৰ মাত্ৰ সিকিমৰ অৰ্থনীতি এটা ডাঙৰ ইম্প্যাক্ট কৰিলে টিষ্টা উৰ্জা প্ৰকল্পটোৱে বানপানী এটা যোৱা বাৰিষা হয় এটা ডাঙৰ ইম্প্যাক্ট কৰিলে আৰু টিষ্টা উৰ্জা প্ৰকল্পটো মূল মানটো আছিল পৱন সামনে এবাৰ ইলেকশ্যনত ইন্টাৰেষ্টিং টিষ্টা উৰ্জা প্ৰজেক্ট এটা মূল নিৰ্বাচনী এজেন্ডা মই ভাষণ বটিয়া কৈছিলে এই পাৱাৰ প্লান্টৰ কাৰণে আমি হাৰিম বেসিক্যালি এটো কাৰণ নহয় যে সিকিম এসকেএম সিকিম যেটো পাৰ্টিটোৱে তেওঁলোকে চাকৰি পাকে দিছে যে এন্টি ইনকাম দাটো বহুত আছে কাৰণ সিকিমখন খুব ফাস্ট গ্রো কৰিছে এন্টি ইনকাম আছে এখন যেটা বিউটি জিকে এন্টি ইনকাম আছে আছিল নিচিনা কোব নোৱাৰি লজিকেলি না এটা ইনিশিয়ালি এটা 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 খুব এটা অলপমান আছিল মানে তাত বহুখিনি গৱৰ্ণমেণ্টৰ কাম ইমান ফাস্ট হোৱা নাছিল কিন্তু টিষ্টা উৰ্জা যোৱা এবছৰ ধৰি অকল টিষ্টা উৰ্জা এটা ডিসকাশন মানে মানুহৰ পঞ্জীভূত খুব টোটালি আহি গ'ল পৱন চালনিঙৰ বিপক্ষে কাৰণ দুটা ঘটনা হয় সিকিমত যেতিয়া এই প্ৰজেক্ট বানপানী হ'ল আৰু গোটেই ভাঙি ছিঙি গ'ল টুৰিজিম ক্ষতিগ্ৰস্ত হ'ল টুৰিজিম নহ'লে তেওঁলোকৰ আয় নাই টুৰিজিম আৰু খেতি দুটা সিকিমত দুটা বস্তু আছে অৰ্গেনিক খেতি আৰু টুৰিজিম আৰু কিমান ইম্প্যাক্ট পৰাক তুমি ভাবিলা মই মাজতে সিকিমক গৈছিলোঁ মই যেতিয়া গম পাইছিলোঁ যে সিকিমৰ মানুহ খং উঠি আছে টিষ্টা উৰ্জা প্ৰকল্পটো নীতিবৰ্হিভূতভাৱে পৱন চাংলিঙে এলটমেণ্ট দিছিলে আৰু কিছুমান যা প্ৰকল্পটোৰ যিটো কেপাচিটি আছিলে তাতকৈ ডাবল কৰি দিছিলে যিটো কেপাচিটি 600 মেগাৱাট হৈছিলে 1200 মেগাৱাট কৰিছিলে সেই প্ৰকল্পটো ভাঙি যোৱাৰ পাছত ফল্টি ডিজাইন এনেকুৱা বহুখিনি চৰ্চা হ'ল তাকে লৈ পাৱাৰ প্লেণ্টটোৱে মানে পৱন চাংলিঙে উঠুৱাই আনিলে কিন্তু পৱন চাংলিং খুব শক্তিশালী কেন্দ্ৰিক টকা পইচা বহুত আছে তো ট্ৰেক ৰেকৰ্ড বেয়া নাছিলে তো সিকিমত এইবাৰ সেইকাৰণে এনেকুৱা এটা হৈছে বুলি ভাবোঁ আৰু এই কথাটো ফিডবেক মই ভাইচুং গোটেই বাৰ পৱন চাংলিং 25 বছৰ আছে 25 বছৰ আছে তেওঁ ৰিভলিউচনাৰী পলিটিচিয়ান তেওঁকো কিন্তু এই কাম কাজৰ পৰা আপুনি তাক আন্ডাৰস্ট্যান্ড কৰিব নোৱাৰিলে নহলে আপুনি এই প্ৰকল্পটো নোহোৱা হ'লে মই ভাবোঁ যে তেওঁ যথেষ্ট ফাইট দিলেহেঁতেন এই প্ৰকল্প উৰাই দিলে অৰুণাচলৰ আকৌ কেছটো বেলেগ অৰুণাচলৰ আপোনাৰ আৰু পেমা খাণ্ডু অতি বিচক্ষণ ৰাজনীতিবিদ বিচক্ষণ অৰুণাচলত টকা পইচাৰ বিৰাট ডাঙৰ ভূমিকা আছে কাৰণ প্ৰত্যেকটো চিটত বহুত টকা পইচাৰ দৰকাৰ হয় আৰু পেমা খাণ্ডু মানে ৰিচেষ্ট কেণ্ডিডেট ইন দ্য কাণ্ট্ৰি তেখেত এজন ভাল প্লেনাৰ আৰু ডেকা মানুহৰ মাজত সাংঘাতিক কানেক্ট এই অৰুণাচলৰ যিটো ভিক্টৰী তাত পেমা খাণ্ডুৰ যিটো ৰোল পেমা খাণ্ডুৱে যেনেকৈ নিজৰ পৰ্যটন উদ্যোগৰ ক্ষেত্ৰত যিমানখিনি কাম কৰিছে সমগ্ৰ দেশতে পেমা খাণ্ডু এজন আকৰ্ষণীয় নেতা হিচাপে পৰিগণিত সেইকাৰণে নতুন চামে তেওঁ যথেষ্ট আকৰ্ষিত হৈছে আৰু এইবাৰ অৰুণাচলৰ বিজয়ত বিজেপি ফেক্টৰটো আটাইতকৈ ইম্পৰ্টেণ্ট কাৰণ তেওঁলোকে বিজেপিৰ লগত থাকিব বিচাৰে তাৰ লগে লগে কিন্তু পেমা খাণ্ডুৰ ৰোলটো খুব সাংঘাতিক অনাগত দিনত মোৰ দৃষ্টিত পেমা খাণ্ডু বহুদিন এইভাগে থাকিলে অৰুণাচলৰ চিফ মিনিষ্টাৰ হৈ থাকিব অৰুণাচলত আমাৰ বহুত নতুন ডেকা ল'ৰাকো দিছে এবাৰ ইণ্টাৰেষ্টিংলি তেওঁলোকে খুব ডাঙৰ বিয়াগুম নেতাক আঁতৰাই দিছে এজন টুমকে বাগৰা তেখেত ইণ্ডাষ্ট্ৰী মিনিষ্টাৰ আছিলে খুব বিয়াগুণ নেতা আঁতৰাই পেলাই ডেকা আমাৰ এজন বন্ধু চম্বে কি একদম ডেকা ল'ৰা তেওঁক দিছে জিকিছে এনেকুৱা কেইবাজন ল'ৰা দেখিছোঁ নতুন নতুন নেতা জাম্বেটাছি সো অৰুণাচলত যি মোৰ মতে অৰুণাচলৰ ভিক্টৰীটো ডিজাৰ্ভিং ভিক্টৰী পেমা খাণ্ডু তাৰ কাৰণে ক্ৰেডিট আৰু বিজেপিৰ লগত তেওঁলোকৰ ভেটিটো খুব ষ্ট্ৰং হৈছে আৰু মোৰ দৃষ্টি পেমা খাণ্ডু বহুদিন অৰুণাচলৰ চিফ মিনিষ্টাৰ হৈ থাকিব বহুদিন হয় মোৰ সৈতে অম্লান হাতীবৰুৱা আছে আপোনালোকৰ আপুনি দেখিছে এক্সিট পলত কিছু আসন দুখন আসনৰ পৰা বেছি পাব নতুন দিল্লীত আপোনালোকৰ শূন্য আছিল পাঞ্জাবতো আসন বৃদ্ধি পাব অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ আজি পুনৰ জামিনত মুক্ত হোৱাৰ দিন কাৰ্যকাল উকলিল আৰু আজি পুনৰ তেওঁ জেললৈ যাত্ৰা কৰিলে জেললৈ গ'ল গতিকে এক দীঘলীয়া আপোনালোকৰ বাবে জটিল ৰাজনৈতিক পৰিক্ৰমা তাৰ মাজত দুজন প্ৰাৰ্থী আছিল আজি লাষ্ট 10 বছৰত আম আদমি পাৰ্টিয়ে যি উত্থান ঘটিছে সেয়া বিৰোধীসকলেও নিশ্চয় স্বীকাৰ কৰিব কথাটো হ'ল কি এক্সিট পোলে আমাক যেখন আসনেই নিদিয়ক কম দিল্লীতে হওক পাঞ্জাবতে হওক দিল্লীততো আজিলৈকে আমাৰ এখনো লোকসভা আসন নাই গতিকে তাতকৈ যদি এখনো বৃদ্ধি হয় দুখনো বৃদ্ধি হয় ৰিজাল্টটো আমিতো চাৰিদিশে পাই আছোঁ তথাপি আমি পজিটিভ বুলিয়ে ভাবিছোঁ কিন্তু পাঞ্জাবৰ ক্ষেত্ৰত যি আপোনালোকৰ চেনেলেও হয়তো যিটো আমাক এটা পিয়ল দিছে এক্সিট পোল দিছে তাক লৈ আমি সন্তুষ্ট নহয় হয়তোবা আপোনালোকৰ যি চেম্পল ডেটা আছিলে হয়তো বহুত কম চেম্পুল লৈ পেলানি সেই ডেটাটো কালেক্ট কৰা হৈছে হয়তোবা তাতো ক্ৰুটি থাকি যাব পাৰে কিন্তু পাঞ্জাবৰ ক্ষেত্ৰত আমি চেম্পুল কেতিয়াবা শুদ্ধ নহ'বও পাৰে কেতিয়াবা এক্সিট পোলৰ বিষয়ে যদি চাবলৈ যাওঁ আমাৰ এতিয়া চেম্পুলৰ ভিতৰত এটা মেথডলজি আছিল যিটো আছিল ভোটৰ পিছদিনা খুহাতে 5 ঘৰ এৰি এঘৰ মানুহৰ ঘৰ চেম্পুল লোৱা হৈছে এঘৰৰ এজনৰ পৰা গতিকে সেইটোত যদি 5 ঘৰ এৰি এঘৰ যদি এটা পাৰ্টিৰে মানুহ আছিল কেতিয়াবা মানে দৈৱক্ৰমে কিবা কয় না কাকতালীয় সংযোগ তেনেকুৱা নিচিনা হয়, কিন্তু আমাৰ ফৰ্মুলাবোৰ এতিয়া মনোলগত যেতিয়া আপুনি কৈছিলে যে 10% কিবা হেৰফেৰ হ'ব পাৰে, এইবও পাৰে 5%, কিন্তু লোকসভা নিৰ্বাচনত 2-3%তে চৰকাৰ সলনি হৈ যায়, এখনো চৰকাৰ সলনি হৈ যায়। গতিকে সেইটো ক্ষেত্ৰত চাবলৈ গ'লে নিশ্চয় আম আদমি পাৰ্টি হিচাপে, দল হিচাপে আমি নিশ্চয় আমাৰ উত্থান ঘটিব, কিন্তু সামগ্ৰিকভাৱে যিটো ইণ্ডিয়া এলায়েন্সৰ কথা কোৱা গৈছে, যোৱাকালি হোৱা সিদ্ধান্ত মৰ্মে, আজি হোৱা সিদ্ধান্ত মৰ্মে বা আলোচনা মৰ্মে আমাৰ নেতাসকলে 295খন ইণ্ডিয়া এলায়েন্সক দিছে। গতিকে আমাৰো সেইটোৱে আশা থাকিব নিশ্চয়। গতিকে 22খন আমি এইবাৰ খেলিছোঁ, আম আদমি পাৰ্টিয়ে 22খনত আমি অৱতীৰ্ণ হৈছোঁ। আমাৰ আশা আছে যে 50% হ'লেও আমি যাতে জয়ী হ'ব বুলি আপুনি আশা কৰিছে। হয়, মোৰ মানৱ ডেকা ডাঙৰীয়া সংযুক্ত হৈ আছে। মানৱ ডেকা ডাঙৰীয়া, অৰুণাচল আপোনাৰ ওচৰ, অৰুণাচলৰ ৰাজনীতিৰ প্ৰভাৱ লখিমপুৰতো পৰে, অৰুণাচলৰ পৰাই আৰম্ভ কৰোঁ নেকি? মানৱ ডেকা ডাঙৰীয়া শুনি আছে যদি অৰুণাচলৰ পৰা? তেখেতে কৈ আছে, চাউণ্ড অহা নাই। মানৱ ডেকা ডাঙৰীয়া, অডিঅ'ৰ সমস্যা হৈছে নেকি? মই গৈ আছোঁ মানৱ ডেকা ডাঙৰীয়ালৈ। মোৰ সৈতে সংযুক্ত হৈ আছে আমিনুল ইছলাম ডাঙৰীয়া। আমিনুল ইছলাম ডাঙৰীয়া, কেইটামান এক্সিট পোল কৰা সংস্থাই আমিও 0-ৰ পৰা এখন AIDF-এ জয়লাভ কৰিব বুলি কৈছে, যদিও ধুবুৰীত ৰকিবুল হুছেইন অতি শক্তিশালী, তেওঁৰে সাংঘাতিক বিজয়ী হ'ব। কোনোৱেতো কংগ্ৰেছৰ লোকে ইমানো কৈছে যে 5.5 লাখমান ভোটৰ ব্যৱধানত জয়ী হ'ব, কিন্তু তাৰপাছত এক্সিট পোলৰ ফলাফল। আমিনুল ইছলাম ডাঙৰীয়া, হয়, আসলে কথাটো হৈছে এক্সিট পোল তো এক্সিট পোলে এটা লিমিটেড ভোটৰ মাজত সেইটো এটা এনালাইসিস হয়। হয়, শুনি আছো। তো এই যেটো পন্থাৰ ওপৰত হৈ আছে, হয় এবাৰ কংগ্ৰেছৰ মানে সাউন্ডটো ডাবল আহি আছে। নাই, মই শুনি আছো আপোনাৰ শব্দ, দৰ্শকে একদম পুতেকে শুনি আছে, আপুনি কৈ থাকক। ওকে ওকে, তো কথাটো হৈছে যে এই যেটো প্ৰসেছত মানে এক্সিট পোলটো কৰা হয়, এই প্ৰচেছটোৰ মাজত যথেষ্টখিনি সন্দেহ আছে। আপুনি নিজেও কৈছে 5% আৰু 10% ইফাল সিফাল হ'ব পাৰে। আৰু আমি যিহেতু বিগত যোৱা 3টা নিৰ্বাচনত তাত আমি ব্যাপক ভোটত জিকিছিলোঁ, আৰু এইবাৰ কংগ্ৰেছৰ এটা ৱেভ আছিল, যিহেতু আমাৰ ধুবুৰী পাৰ্লামেণ্টাৰী কনষ্টিটুৱেঞ্চি মাইনৰিটি কনচেণ্ট্ৰেট এটা কনষ্টিটুৱেঞ্চি, তাত এইবাৰ মোদীক হাটাও, মোদীক বিদায় দিয়ক বা দেশ বচাওক, সংবিধান বচাওক, এনেকুৱা এটা মেছেজ গোটেইখিনি স্প্ৰেড হৈ আছিল। আৰু এইটোৰ জৰিয়তে মই যি দেখিছোঁ যে এইটোৰ জৰিয়তে কংগ্ৰেছ এটা ভাল হাৱা সৃষ্টি কৰিছে, কিন্তু ইমানখিনিও হোৱা নাই যে আজমল চাহাব হাৰিব পৰাকৈ ইমান বেয়াও হোৱা নাই। সেইকাৰণে আজিৰ দিনত আমি যথেষ্ট কনফিডেণ্ট ইনাফ যে আমি মৌলানা বদৰুদ্দিন আজমল চাহাব আমাৰ ধুবুৰী সমষ্টিৰ পৰা জিকিব। এতিয়া বাকী চিটবিলাকৰ কথা মই ক'ব নাযাওঁ, যিহেতু আপুনি পাৰ্টিকুলাৰ মোক ধুবুৰী সুধিছে, সেইকাৰণে ক'ব বিচাৰিছোঁ যে মৌলানা বদৰুদ্দিন আজমল চাহাব জিকিব। হয়, কিন্তু কংগ্ৰেছৰ পৰা দাবী কৰিছে, কংগ্ৰেছৰ পৰা আজি 5 লাখ বা ততোধিক ভোটতো জিকি যাব পাৰে বুলি দাবী কৰিছে। আপুনি এটা কথা কিন্তু স্বীকাৰ কৰিব লাগিব যে নিৰ্বাচনৰ প্ৰাকখনত অখিল গগৈ, লুৰিণজ্যোতি গগৈ গ'ল, সভা সমিতি কৰিলে, তাত কিন্তু ৰকিবুলৰ পক্ষে যি সভাসমূহত মানুহ বহুত হৈছে। অৱশ্যে সভাসমূহত মানুহ এতিয়া সংখ্যালঘু এলেকাত হিমন্ত বিশ্ব শৰ্মাৰ মিটিং হ'লে 25,000-30,000কেও ক'ৰবাত মানুহ আহিছে, তাৰমানে সেই এলেকাবোৰত 25,000 ভোট কিন্তু বিজেপিয়ে নাই। সেইটোৱে শুদ্ধ এটা পেৰামিটাৰ হ'ব নোৱাৰে। মূল কথাটো হৈছে কিন্তু পিছৰ ফাললে তেওঁলোকৰ শক্তিশালী মানে স্থিতি দেখিবলৈ পোৱা গ'ল জনসভাসমূহত। মানে লুৰিণজ্যোতি, অখিল গগৈক তেখেতসকলে সদায় টিভিত দেখা পাই থাকে, আৰু তেখেতসকলে আন্দোলন চান্দোলন এইবিলাক দেখা পাই থাকে। তো এইবিলাক ফেজ আমাৰ এইফালৰ কাৰণে নতুন ফেজ। যেতিয়া তেখেতসকল ইয়াত আহিছে, মানুহবিলাক আল্টিমেটলি মাইনৰিটি মানুহবিলাকে সদায় মিটিঙত বেছি হয়, এইটো আপোনালোকে আগৰ পিছত জানে। আপুনি নিজেও ক'লে যে হিমন্ত বিশ্ব শৰ্মাৰ মিটিঙতো 25,000-30,000 মানুহ হয়, কিন্তু AGP-কে সেই ভোট নিদিয়ে। ঠিক তেনেকুৱাকৈ তেখেতসকলে যথেষ্ট এটা ইম্পেক্ট কৰিছে, এইটো মই নকওঁ, কিন্তু যিহেতু আমাৰ নামনি অসমৰ মষ্ট অফ দ্য মানুহ, এতিয়া মোৰ সমষ্টিৰ প্ৰায় 30,000-40,000 মানুহ ইণ্ডিয়াৰ বিভিন্ন পাৰ্টত থাকে, বেচিকেলি চাউথত থাকে, কেৰালাত থাকে, অন্ধ্ৰত থাকে, কৰ্ণাটকত থাকে, তামিলনাডুত থাকে, গুজৰাটত আছে, কানপুৰত আছে, দিল্লীত আছে, অজস্ৰ হাজাৰ হাজাৰ মানুহ মোৰ সমষ্টিৰ পৰা বা প্ৰতিটো নামনি অসমৰ পৰা ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চললৈকে তেখেতসকল থাকে। আৰু এই থকাৰ মূল মানুহবিলাকে যেতিয়া তাৰ পৰা নামি আহিল, ইলেকশ্যনত ট্ৰেইন দি ভৰ্তি ভৰ্তি হৈ আহিল, তেতিয়া তেখেতসকলে এটাই মেছেজ দিলে যে মৌলানা বদৰুদ্দিন আজমল চাহাব দৌৰৰ কথা, এতিয়া দেশ বচাব লাগিব, মোদীক হটাব লাগিব, কংগ্ৰেছক ভোট দিব লাগিব। এই মেছেজটো কিন্তু কাম কৰিছে। ইয়াৰ জৰিয়তে কংগ্ৰেছে যে ভাল ফিল কৰিছে, কংগ্ৰেছে ভাল সংগঠন কৰিছে, কংগ্ৰেছে ভাল মিটিং কৰিছে, বহুত মানুহ হৈছেতো নহয়, মূল কথাটো হৈছে এটা মেছেজ যে আহিল যোৱা দুদিন আগত কংগ্ৰেছে যথেষ্টখিনি ভাল কৰিছে, কিন্তু সেই ভালটো ইমানখিনি দূৰ নাযায় যে মৌলানা বদৰুদ্দিন আজমল সাহেব হাৰিব। আপুনি দাদা এতিয়া মুহূৰ্তটো আপোনাৰ ধাৰণা যে আজমল ডাঙৰীয়া জিকিব। মানৱ ডেকা ডাঙৰীয়া, অৰুণাচলৰ পৰা আৰম্ভ কৰোঁ, আপোনাৰ পৰা, আপোনাৰ সমষ্টি গাতে লাগি থৈ আছে আৰু আমি শুনি পাইছিলোঁ দুই এবাৰ। মানৱ ডেকা ডাঙৰীয়া, আপোনালোকে আপুনি ধনেজনে সহায় কৰিছে বুলি কোনো কোনো প্ৰাৰ্থীক, ভাৰতীয় জনতা পাৰ্টি অৰুণাচলৰ বন্ধুত্বমূলক সম্পৰ্ক। বস্তুটো হ'ল এনেকুৱা যে মোৰ 40 কিলোমিটাৰ যিটো দীৰ্ঘ উত্তৰ ফালে অৰুণাচলত লাগি থাকে আৰু অৰুণাচলৰ কেপিটেল মোৰ পৰা ইয়াৰ পৰা প্ৰায় 40 কিলোমিটাৰ মাত্ৰ। এতিয়া আপোনালোকে এটা বস্তু স্কিপ কৰি গৈছে, এইবিলাক ৰাজ্যত কংগ্ৰেছে দীৰ্ঘদিন শাসন কৰিছিলে আৰু কংগ্ৰেছে দীৰ্ঘদিন শাসন কৰোঁতে যিমান পইচা আহিছিলে কংগ্ৰেছৰ দিল্লীৰ নেতৃত্বৰ কাৰণে গ'ল্ড মাইন আছিলে। ডেভেলপমেণ্টৰ পইচা দিল্লীত পইচা দি আনিব লাগে, যিটো পেমা খাণ্ডু ডাঙৰীয়া অথনি কৈছে। আৰু আপুনি প্ৰেছ কনফাৰেন্সত যায় আৰু আজিৰ দিনত যিটো ৰিয়েল চেঞ্চ অফ ডেভেলপমেণ্ট এইবিলাক ষ্টেটত খুব গ্ৰাউণ্ডত আমি চকুৰ আগত দেখিছোঁ। মোৰ ঘৰৰ ওচৰতে ধৰক 5 কিলোমিটাৰ 4-5টা ৰাস্তা, যিবিলাক মানুহে আগতে লুংলিঙীয়া বাটেৰে আহে, সেইবিলাক পকা ৰাস্তা হৈ গৈছে। ইনফ্ৰাষ্ট্ৰাকচাৰ সাংঘাতিকভাৱে ডেভেলপ কৰিছে। বৰ্ডাৰত বহুত ৰাস্তা, পদূলি, টানেল এইবিলাক বনোৱা হৈছে। আগতে PMY ঘৰ অৰুণাচল প্ৰদেশত মানুহে নাপায় মানে সেইটো কনচেপ্টে নাই, দিল্লীৰ পৰা আহে, মাজতে নাইকিয়া হৈ যায়। যিমান পঞ্চায়তৰ স্কিম আছে, ৰাস্তা, আপোনাৰ কওক PMY, আপোনাৰ প্ৰধানমন্ত্ৰী সড়ক যোজনা, পইচাটো আহে কিন্তু সেই ভাগ বতৰা হৈ যায়। কিন্তু বিজেপিৰ দিনৰ ৰিয়েল চেঞ্চত যে ডেভেলপমেণ্ট হৈছে সেইখিনি মানুহৰ মনত চুই গৈছে আৰু সেইকাৰণে ভাৰতীয় জনতা পাৰ্টিৰ পেমা খাণ্ডু ডাঙৰীয়া আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত আস্থা দেখাই এনেকৈ প্ৰ ইনকাম্বেঞ্চি ভোট তাতে হৈছে। দ্বিতীয়তে আপোনালোকে যিটো কৈ আছে, শুনি আছে নহয়? এতিয়া এক্সিট পুলৰ কথা এটা মই কালিৰ পৰা এটা নেৰেটিভ চাই আছো যে কংগ্ৰেছসকলে বা আন বিৰোধী দলসমূহে কৈ আছে যে মিডিয়াক মেনেজ কৰিছে। 90% এক্সিট পুল মিডিয়াই কৰা নাই, মানুহ এটা ভুল কনচেপচনত আছে। মিডিয়াই তো এক্সিট পুল কৰিছে নেকি? কলাবৰেট কৰিছে, এজেন্সিবিলাকে কলাবৰেট কৰিছে। আপোনালোকে হয় নে নহয় কথাটো কওক? আপোনালোকে কলাবৰেট কৰিছে। এতিয়া চাওক, আজি পাছ 2004ৰ এক্সাম্পল দিয়ে, তেতিয়া মেথডলজি কি আছিলে আৰু আজিৰ দিনত এক্সিট, তেতিয়া এটা এজেন্সি আছিলে, আজিৰ দিনত 30-40টা এজেন্সি আছে আৰু তেওঁলোকৰ বিজনেছ, দিছ ইজ এ বিজনেছ। বিজনেছৰ ক্ৰেডিবিলিটি থাকিলে নেক্সট ইয়াৰ বিজনেছ হ'ব। সচৰাচৰ দেখা যায় যে এক্সিট পুল 90% মিলে। এটা কয় যে বিজেপিয়ে পইচা দিয়ে এক্সিট, ঠিক আছে, ভোটৰ বাকচত ভোট সোমাই গ'ল। আগদিনা বিজেপিয়ে এক্সিট পুল বিজেপিৰ ফেভাৰত কৰি আমাৰ বাকচত কি লাভ হ'ব? আপুনি মোক কথাটো কওকচোন। জল জল পটপটকৈ ওলাই যায় যে 90%। যোৱাবাৰ আমি যিমান আছিল মানে আপুনি বুজা নাই কথা। এক্সিট পুলৰ ৰিজাল্টৰ লগত আমি মানে এক্সিট পুলৰ ৰিজাল্টত অৰ্থ ল'ব পাৰিম নেকি? আমি যদি কোনোবাই ভুল কৰো এক্সিট পোল দি, তেনেহ'লে কালি আমি ভুল এক্সিট পোল দি 4 তাৰিখে হাতযোৰ কৰি স্ক্ৰীণত ওলাই ক্ষমা খুজিবও লাগিব। সেই পৰিস্থিতিলৈ যাবলৈ আৰু সেই এজেঞ্চিটোতো লাল বাতি জ্বলাব লাগিব। সিটো অকল ইলেকশ্যনৰ এক্সিট পোল নকৰে, ইলেকশ্যনৰ সার্ভে নকৰে, সি বিজনেছ হাউছৰো সার্ভে কৰে। সি আপোনালোকে ভাবে দেখি যে সেই ইলেকশ্যনক কয় বা এক্সিছ মাইণ্ড দিয়া অকল ইলেকশ্যনৰ এক্সিট পোল কৰে, ফৰেন কাণ্ট্ৰিত নকৰে। বিজনেছ হাউছ, কৰ্পৰেট হাউছৰ বিজনেছ যেতিয়া লঞ্চ কৰে তেওঁলোকে সার্ভে নকৰে। গতিকে লাল বাতি জ্বলাব লাগিব না? আপুনি মোক এবাৰ পইচা লৈ ল'লে বাৰু তাৰপিছত লাল বাতি জ্বলাব নেকি কোনোবাই নিজৰ বিজনেছত? গতিকে এই এক্সিট পোলটো একজেক্ট পোল নহয়, কিন্তু এক্সিট পোলে মানুহৰ মনৰ যিটো ভোট ট্ৰেণ্ডিং ট্ৰেণ্ডটো সি ৰিফ্লেক্ট কৰে 90%। আৰু আজি কি হৈছে, 90% পুৰা ৰিফ্লেক্ট কৰে। আৰু ছেকেণ্ড কথা আপোনালোকে চাব যে কংগ্ৰেছে ওপৰত কৈ থাকিলে নহ'ব যে আমি ইমান চিন্তা সংবিধান বচোৱা। সদায় সংবিধান বচোৱাৰ আন্দোলন 1952ৰ পৰা কংগ্ৰেছৰ বিৰুদ্ধে হৈছে। সংবিধান যদি কেতিয়াবা ধ্বংস কৰিছে কংগ্ৰেছে কৰিছে। সি ইমাৰ্জেঞ্চিয়ে হওক, ৰাজীৱ গান্ধী ডাঙৰীয়া যেতিয়া মৃত্যু হৈছিলে তেতিয়া অকল এটা চিটত ইলেকশ্যন ৰদ হ'বলগীয়া হৈছিলে। গোটেই ভাৰতবৰ্ষৰ 20 দিন যখন ইলেকশ্যন নাইকিয়া কৰি দিছে, তেতিয়া সংবিধান কোনে ধ্বংস কৰিছিলে? গতিকে এটা এনেই কৈ দিলে মানুহে বিশ্বাস কৰিব নেকি? ক্ৰেডিবিলিটি চাব লাগিব। আজি আপোনালোকে কওক যে আপুনি মোক কৈ আছে যে হিতাধিকাৰী, যে আমি 1250 টকা অৰুণোদয় দিওঁ, কংগ্ৰেছেতো 8,500কে দিম বুলি কৈছিলে। কোনোবা মাইকী মানুহ কোনোবা পৰিয়ালে বিশ্বাস কৰিছে নেকি? কৰিছে নেকি? আপুনি বিশ্বাস কওক তেওঁলোকে। আমি কৰিছে নেকি? কংগ্ৰেছে কব আমি 5 লাখ টকা আয়ুষ্মান ভাৰতত দিওঁ, কংগ্ৰেছতো এনাউন্স কৰিলে 25 লাখ দিম বুলি ইলেকশ্যনত, মানুহে বিশ্বাস কৰিছে নেকি? ক্ৰেডিবিলিটি যেতিয়া নাই, সংগঠন নাই, এনেই বুমটোৰ আগত প্ৰেছ মিট কৰি পিনে লেকচাৰ মাৰি দিলে ভাৰতৰ মানুহ আজি সেই বুৰ্বক হৈ থকা নাই যে বিশ্বাস কৰি ল'ব। গ্ৰাউণ্ডত থাকিব লাগিব। বেনিফিট কেনে যিজন প্ৰধানমন্ত্ৰী 85 পইচাই খাই দিয়ে, 15 পইচাহে কামত লাগে। আজি চাওক বিজেপিৰ দিনত 1 টকাই বেনিফিচিয়াৰীজনৰ একাউণ্টত সোমাই যায়। আহিছো আপোনাৰ পৰা আৰু প্ৰশ্ন উত্তৰ লওক মানৱ ডেকা ডাঙৰীয়া। কংগ্ৰেছৰ বিৰুদ্ধে আপোনাৰ দীঘলীয়া তালিকা আছে, কংগ্ৰেছৰ কথা আপুনি জানেও, কিন্তু হয় মই সঞ্জয় কিষাণ ডাঙৰীয়াৰ পৰা এটা বক্তব্য লৈ লওঁ। সঞ্জয় কিষাণ ডাঙৰীয়া, এক্সিট পোল। হয় দাদা, হয়, খুব ভাল লাগিছে। আমাৰ কাষৰীয়া ৰাজ্য অৰুণাচলত খুব ভালভাৱে জয় হৈছে আৰু এইটো প্ৰমাণ কৰে যে আচলতে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে ৰাজ্যক লৈ পেলাই যিখিনি প্ৰতিশ্ৰুতি দিছিলে প্ৰতিশ্ৰুতিৰ মতে কাম কৰিছে। যোৱা দিনবিলাকত কংগ্ৰেছে যি হিচাপে আমাৰ নৰ্থ ইষ্টকে ধ্বংস কৰি পেলাইছিলে, এতিয়া সমগ্ৰ নৰ্থ ইষ্টই ভাৰতীয় জনতা পাৰ্টী সপক্ষে লগ দিছে, ভাৰতীয় জনতা পাৰ্টীক সম্পূৰ্ণভাৱে আঁকোৱালি লৈছে। আৰু এই অৰুণাচলৰ যিটো ৰিজাল্ট আমাৰ নিশ্চিতভাৱে আমাৰ অসমখনকো যথেষ্ট উৎসাহিত কৰিছে। আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকজন উৎসাহিত হৈছে। ডিব্ৰুগড়ত সাংঘাতিক ধৰণৰ ভাল হ'ব। আমি যিমান দিন কাক চাপি গৈছোঁ আৰু মাত্ৰ এটা দিন মাজত আছে, আৰু আমি নিশ্চয় ক'ব লাগিব যে 4 লাখতকৈ বেছি আমাৰ প্ৰাৰ্থী সন্মানীয় সৰ্বানন্দ সোণোৱাল। নহয়, মই এই অলপ আগতে প্ৰসংগটো ওলাইছিলে এক্সিট প'লক লৈ পেলাই বিতৰ্ক সেইটো কৰিয়ে আছোঁ, কিন্তু মোৰ হাতত দুটামান কথা আনি মোৰ ক'বলৈ মন গৈছে। 2009 চনত এক্সিট প'ল 4টা ডাঙৰ, এতিয়াতো এক্সিট প'ল আগতকৈ এতিয়া বহুত এক্সিট প'ল কৰা সংস্থা সোমাই গ'ল, নাইকিয়া হৈ গ'ল, আৰু কিছুমানে কাৰোবাৰ লগত যোগ দিলে, অকলে ভয় কৰা হ'ল বা কিছুমান এনেকুৱা কথা আহিছে। গতিকে 2009 চনত এটা 4টা এক্সিট প'লত আছিলে UPA 195 পাব বুলি কৈছিলে আৰু NDA 185 পাব বুলি কৈছিলে, কিন্তু আচল ৰিজাল্টত ওলালেকে UPA পালেকে 262টা পালে, তাতে কংগ্ৰেছে 203টা পালে, NDA পালে 158টা 2009। তাৰপিছত 2014টো এটা হৈছিলে 8টা এক্সিট প'লে NDA 2016লৈকে নন বিহাৰৰ ইলেকশ্যন মানে এনে জাষ্ট এইটো ক'বলৈ মন গৈছে। 2014 চনৰ যিটো 8টা এক্সিট প'লত NDAক 283টা দিছিলে, UPAক দিছিলে 105টা, মোৰ লগত NDA কিন্তু 336 পালেগৈ, আৰু ইফালে পালে UPA পালে মাত্ৰ 60টা। গতিকে এক্সিট প'লক লৈ পেলাই আমি ইমান আৰ্গুমেণ্ট কৰি থাকিব আমি নোৱাৰোঁ। এক্সিট প'লটো কোনোবা বছৰ সঁচাকৈ বহুতখিনি ভাল হৈ যায়, আৰু এইটো এটা সঁচাকৈ এইটো এটা যিমান সাইন্টিফিক কৰিব গ'লেও আপুনি এটা লেভেলতকৈ আপুনি নোৱাৰে। কিমান ডিটেইল চেম্পল হয় তাৰ ওপৰত মোৰ দৃষ্টিত অসমৰ এক্সিট প'লত আৰু UPA এক্সিট প'ল ডিফাৰেঞ্চ আছে। ডিটেইল যিটো মেথডলজি UPত যিমান ডিটেইল কৰা হৈছে অসমত কৰা হোৱা নাই। আমাৰ অসমত 2800, আমি নিজে 2800 চেম্পল লৈছোঁ। মই কেইটামান কথা ক'ব পাৰোঁ। আমি কৰিছোঁ প্ৰথম 6টা পৰ্যায়ত ভোটৰ পিছদিনা, আৰু এইটো হৈছে ৰাইট হেণ্ড ছাইড, আৰু প্ৰতি 5 ঘৰৰ পাছত 1 ঘৰৰ এজনৰ বেলেগ, সেইটো এটা ৰেণ্ডম কৰা হৈছে। ভিডিঅ' ৰেকৰ্ডিং হৈছে, তেওঁলোকক টেলিকলাৰে আকৌ কনফাৰ্ম কৰিছে, তেনেধৰণৰ বহু চাইণ্টিফিক GPS ট্ৰেকিং হৈছে। কিন্তু আগতকৈ ট্ৰেক ৰেকৰ্ডটো ভাল হৈছে, মানে যোৱা 2020 চনৰ পৰা, মানে 2016 চনত ডাঙৰ ভুল হৈছিলে, 2017টো ভুল হৈছিলে, 20 চনৰ পৰা লাহেকৈ এক্সিট পোলসমূহৰ পাৰফৰ্মেঞ্চ ট্ৰেক ৰেকৰ্ডটো বেটাৰ হৈছে, কাৰণ অলপ মেথডলজি তাতকৈ বেটাৰ। কিন্তু ডেট ডাজন্ট মিন ডেট এভৰিথিং ৰাইট হ'ব। কিছুমান ক্ৰেডিবল এনেকুৱা এক্সিট প'ল কৰা ক্ৰেডিবিলিটি থকা কিছুমান সংস্থা নাইকিয়া হৈ গ'ল, সেইটো এটা চিন্তাৰ কথা। এতিয়া এক্সিট প'লৰ বাহিৰত এতিয়া মানুহে বেছিকৈ শুনিবলৈ ৰৈ আছে অসমৰ নিৰ্বাচনত ক'ত কি হ'ব। মোলৈ মেছেজ বহুত দেখি আছোঁ যে অসমত কি হ'ব, সেইটোৱে মানুহৰ মনত চৰ্চা। প্ৰথমতে ডিব্ৰুগড় কথা আলোচনা হৈছে, যদি মই মোৰ দৃষ্টিত ডিব্ৰুগড় সমষ্টিত সৰ্বানন্দ সোণোৱাল ভালকৈ জিকিব, কিন্তু নিশ্চিতভাৱে লুৰিণজ্যোতি গগৈয়ে কিছু ভোট পাইছে, বিশেষকৈ আমাৰ খিলঞ্জীয়া অসমীয়া কিছু ভোট নিশ্চিতভাৱে পাইছে, কিন্তু সৰ্বানন্দ সোণোৱালৰ বিশাল ব্যক্তিত্ব আৰু ডিব্ৰুগড় সমষ্টিটো বিজেপিৰ অনুকূলে, যিটো ডাইনামিক্সটো বিজেপিৰ অনুকূলে, এইটো সুভাষে মোতকৈ বেছিকৈ জানিব। তাত বেংগলী, বিহাৰী, নেপালী বৃহৎ সংখ্যকে সৰ্বানন্দ সোণোৱালক ভোট দিছে, আৰু বাকী অসমীয়া মেইন ষ্ট্ৰীমৰ বহু লোকে সৰ্বানন্দ সোণোৱালৰ প্ৰতি যিটো গুডউইল, আৰু বিশেষকৈ তেওঁ মন্ত্রী হিসাবে যেটো তেওঁ ট্র্যাক রেকর্ড যোৱাটো শাসন কালত তেওঁ খুব ভাল কাম কৰিছে বুলি এটা পারসেপশন আছে। এই পারসেপশনটো মিলি আৰু যেটো বিজেপিৰ প্ৰতি সাংখ্যিকভাৱে ডিব্ৰুগড় সমষ্টিটো যেটো এডভান্টেজ যেটো যোৰহাটৰ হেতু নাই, কিন্তু যেটো বেঙ্গলী বিহাৰী নেপালী এটা চাহ জনগোষ্ঠীৰ যেটো বিজেপিৰ ট্ৰেডিশনাল ভোট বেংক সাবস্টেন্সিয়াল ট্ৰেডিশনাল ভোট বেংক তাৰ লগত সৰ্বানন্দ সোণোৱালৰ যেটো ইমেজ হেতু মিলি যিমানে হ'ব সেই হিচাপে ডিব্ৰুগড় সমষ্টি মোৰ ডিস্ট্রিক্ট সোণোৱাল সাহেব ভালকে যোৰহাটক লৈ সমগ্ৰ চৰ্চা ডিছকাশ্যন। চক যোৰহাট সমষ্টিত প্ৰথমতে মই ভাবিছিলোঁ যে সহজে বিজেপি জয় হ'ব, আৰু নিৰ্বাচনৰ দুদিনমান আগত মই গৈছিলোঁ, বিহুৰ সময় আছিলে, প্ৰায় 10 দিনমান মই আছিলোঁ। মই এটা চেম্পল ছাৰ্ভে কৰিছিলোঁ, প্ৰায় 300জন লোকৰ মাজত এটা চেম্পল ছাৰ্ভে কৰিছিলোঁ, কিন্তু তাত গৈ মই আচৰিত খাইছিলোঁ। মোৰ চেম্পল ছাৰ্ভেত কিন্তু বেছিভাগে গৌৰৱ গগৈ ভোট দিছিলে। চ' মোৰ চেম্পল ছাৰ্ভেটো আছিলে টিয়ক, শিৱসাগৰ, যোৰহাট, এইকেইটা শিৱসাগৰ অল সমষ্টিৰ কথা কৈছোঁ, আৰু আমগুৰি এই 4টা সমষ্টিত মই অলপ ঘূৰিছিলোঁ। অল সমষ্টিতে নতুন সমষ্টিত নতুন হৈ আছোঁ, সেই হিচাপে যোৰহাটত লৈ কিন্তু এটা ছেইম টাইম এইটো হৈছে এটা চেম্পল চাইজ আছিলে, কিন্তু তাৰপাছত মই আৰু ডিটেইল যেতিয়া এনালাইচিছ কৰিছিলোঁ, মোৰ ডিষ্ট্ৰিক্ট যোৰহাট আটাইতকৈ ডিফিকাল্ট। কোনো ক'ব নাই যোৰহাট সমষ্টিত এইটো হ'ব, কাৰণ যোৰহাট সমষ্টিত বিভিন্ন ভোটিং পেটাৰ্ণ মই দেখিছোঁ। এটা হৈছে নতুন চামে নিশ্চিতভাৱে গৌৰৱ ভোট দিছে, কিন্তু মহিলাৰ বৃহৎ সংখ্যকে বিজেপি ভোট দিছে, মহিলাসকলৰ বৃহৎ সংখ্যকে বিজেপি ভোট দিছে। হিতাধিকাৰী আঁচনি বা হিমন্ত বিশ্ব শৰ্মাৰ ট্ৰেক ৰেকৰ্ড যথেষ্ট ভোট পাইছে। চাহ জনগোষ্ঠীয় বেছিভাগ ভোট হয়তো বিজেপিলৈ গৈছে, 70% 60%, কিন্তু ডিব্ৰুগড় যোৰহাট সমষ্টিত সাংঘাতিকভাৱে এৰাউণ্ড 3,80,000 থকা আহোম জনগোষ্ঠীৰ বেছিভাগ ভোট গৌৰৱ গগৈয়ে পাইছে। চ' সেই যে বেলেঞ্চ, কিন্তু মাজুলী মোৰ ডিষ্ট্ৰিক্ট মাজুলী সমষ্টিত কিমান লিড ল'ব তাৰ ওপৰতে সিদ্ধান্ত নিৰ্মাণ হয়। মোৰ ডিষ্ট্ৰিক্ট মাজুলী সমষ্টিত তপন গগৈয়ে লিড ল'ব, আৰু সেই হিচাপে এডভান্টেজ তপন গগৈ যেন লাগে। কম ভোটত তপন গগৈ জিকিব লাগে মোৰ ভাৱ হয়, কিন্তু এটা ভয়ানক এটা সাংঘাতিক কম্পিটিশ্যন হৈছে যোৰহাটৰ, কাৰণ গৌৰৱ গগৈৰ যিটো আকৰ্ষণীয় কেম্পেইন, নতুন চামৰ ছ'চিয়েল মিডিয়াৰ প্ৰভাৱ, এই সকলো মিলি এই ভোটটো কংগ্ৰেছ বুলি নহয় গৌৰৱ গগৈ বুলি আহিছে বুলি কৈছে। আহিম, কিন্তু সুভাষদত্ত ডাঙৰীয়াৰ পৰা এবাৰ সুধি ল'ব গৈছে যোৰহাট মানে কানুৰাই যিটো ক'লে সেইটোৱে ৰিজাল্ট হ'ব। আৰু যোৰহাটত মই কনফিডেণ্ট এইকাৰণেই, কাৰণ মই চৰাইদেউ জিলাৰ প্ৰভাৰী, ইয়াৰ আগতে মই শিৱসাগৰ জিলাৰ প্ৰভাৰী আছিলোঁ, তিতাবৰত মই 1 মাহ আছোঁ বুথ সশক্তিকৰণত। তাৰমানে মৰিয়নি টিয়ক আছিলে, সেইটোতো আছোঁৱেই। যোৰহাট টিয়ক আৰু মৰিয়নিত মই সাংগঠনিকভাৱে মই দায়িত্বত নাই, তথাপিতো তাৰ মানুহখিনিৰ লগত মোৰ সম্পৰ্ক আছে। এতিয়া আমাৰ তাতে খুব এটা ক্ল'জ ফাইট হৈছে, আৰু মানে আমি 60-70 হাজাৰ ভোটৰ মানে আমি এডভান্সত আমি আছোঁ। মই আপোনাক কৈছোঁ, চৰাইদেউ জিলাখনৰ 2টা সমষ্টি আমাৰ সোণাৰী আৰু মাহমৰা, 2টা সমষ্টিত আমি ভালকৈ লিড কৰিছোঁ। মাজুলীত আমি 30,000 ওচৰাচৰি আমি লিড পাব লাগে। তাৰ উপৰিও আমাৰ এই যিটো ডিমৌ সমষ্টি, সেই ডিমৌ সমষ্টিটোত আমি 10,000মান ভোটত আমাৰ লিড থাকিব লাগে। আৰু তিতাবৰ, যোৰহাট আৰু টিয়কৰ কথাটো কৈছে অলপ মানে টাফ হৈছে বুলি কৈ আছে, কিন্তু মোৰ বিশ্বাস যে তাতো অলপ অলপকৈ হ'লেও আমি লিডত আছোঁ। মৰিয়নিতটো আমাৰতো লিডত আছোঁৱেই, গতিকে সামগ্ৰিকভাৱে আমাৰ অলপ এখন ডাঙৰ যুঁজ হৈছে। নাই, তোমাৰ কেলকুলেশ্যন ইমান হোৱা নাই, মই তোমাতকৈ বহুত ডিটেইল এছেচমেণ্ট কৰিছোঁ। মই 350টা সেই সমষ্টি অঞ্চলটোত মোৰ যিমান ধৰক টিয়ক শিৱসাগৰত মোৰ ভিতৰে যিমানখিনি, আপুনি যদি নগৰে যায়, আমাৰ খিলঞ্জীয়া এলেকাত যায়, নতুন ভোটাৰৰ এলেকাত যায়, মাইনৰিটি এলেকাত যায়, আৰু কা বিৰোধী শক্তিৰ তাত যায়, তেনেহ'লে গৌৰৱ গগৈ ক্লিন চুইপ কৰিব নিচিনা লাগে। আমাৰ এছ টি সকলৰ বেছিভাগে বিজেপি ভোট দিয়ে যেন মোৰ ভাৱ হৈছে, আমাৰ যিসকল অনুসূচিত জাতি, কিন্তু মই কৈছোঁ অনুসূচিত জাতি এছ টি তাৰমানে মই এই 300 এটা চাব পৰাগাদিত্য ডাঙৰীয়া। যোৱাকালি মই দুজন এনেকুৱা ছাৰ্ভে এজেঞ্চিৰ বছ দুজন মোৰ চিনাকি ব্যক্তিগতভাৱে, মই নামকেইটা কৈ দিলোঁ, মই কথা পাতিছিলোঁ। অসমৰ মেথডলজিত তেওঁলোকৰ এটা ভুল আছে, তেওঁলোকে সেইটো স্বীকাৰ কৰিছে। এতিয়া চাব, তেওঁলোকে আদাৰ্ছত 2খন চিটো ক'ৰবাত দি থৈছে, দিছে নাই কওক? দিছে। এতিয়া আদাৰ্ছত 2খন দিবলৈ ইউডিএফে পাব লাগিব এখন, বিপিএফে পাব লাগিব এখন, হয় নে নহয়? হয় নে নহয়? কিন্তু ৰিয়েলিটিত সেইটো আপুনিও জানে নহয়। তাৰ কাৰণটো হ'ল যে ডিলিমিটেশ্যনৰ পিছত তেওঁলোকে নতুন ডাটাবেছটো ইউজ কৰা নাছিলে, তেওঁলোকে নতুন ডাটাবেছটো কালেক্টে কৰিব পৰা নাছিলে, তেওঁলোকে পুৰণা ডাটাবেছৰ ওপৰত, ধুবুৰী পুৰণা ডাটাবেছৰ ওপৰতে কৰিছে, মঙলদৈ পুৰণা ডাটাবেছৰ ওপৰতে কৰিছে, যোৰহাটৰ পুৰণা ডাটাবেছৰ ওপৰত কৰিছে। আপুনি আপোনাৰ এজেঞ্চিকে সুধি চাওক দৰকাৰ হ'লে, তেওঁলোকে কৈছে যে আমাৰ এটা মিছ হৈছিল যে আমি নতুন ডাটাবেস ইনপুটে সফটওয়্যার কৰিব পৰা নাছিলো, যে যোৰহাট পুৰণা হিচাপে কৰিলে আপুনি বেলেগ দেখাব, কিন্তু তাত যে মাজুলী সোমাই গৈছে। আমি নতুন ডিলিমিটেড সমষ্টিত কৰিছো, আমি যি নতুন আপুনি চাই লব, মই কৈছো দে আপুনি চাই লব কথাটো, কাৰণ এটো বহুত সহজ হয়। ইভেন কংগ্ৰেছ পাৰ্টিও ইলেকশ্যন পুৰণা মতেহে খেলিছে, তেওঁলোকৰ মণ্ডল ব্লক তেওঁলোকৰ হেৰি জিলা, আপোনালোকে চাই লওক কংগ্ৰেছৰ ডিলিমিটেশ্যন কৰা নাছিল, কংগ্ৰেছৰ নতুন ডিলিমিটেশ্যনৰ অধীনত সমিতিসমূহ গঠন কৰা নাছিল, কিন্তু আপোনালোকে গঠন কৰিছে। বিজেপিয়ে কমিটিসমূহ গঠন কৰি ললে আগতে কংগ্ৰেছৰ পুৰণা ফৰ্মেটৰ ব্লক কংগ্ৰেছ পুৰণা ডিচিচি চলি আছে। মোৰ ডিচিচি এটা সংগঠন প্লেজ এ মেজৰ ৰোল, এইগুলো নিৰ্বাচনটো বিজেপিৰ সংগঠনটো বিজেপি জিকাত হৈ গৈছে। মানৱ বেকা না না মই কৈ আছো, এটা সেকেন্ড কথা চাবা মাজুলীৰ ক্ষেত্ৰত তেওঁলোকে বহুতে মাজুলীটো হিচাপতে ধৰা নাই। পুৰণা মাজুলী লখিমপুৰত আছিলে, কথাটো আপুনি বুজি পাইছেনে? এতিয়া মাজুলীৰ ক্ষেত্ৰত আপুনি চাওক, তিতাবৰত 30,000 মান ভোট কংগ্ৰেছৰ ভোট বেংক সোমাই গৈছে, কাজিৰঙা 28খন বাগান সোমাইছে তিতাবৰত। সেই বস্তুবিলাক তেওঁলোকে হিচাপটো পুৰণাত কৰিছে। দুজন মই এনেকুৱা এজেঞ্চি যাৰ লগত মোৰ ব্যক্তিগত চিনাকি আছে, মই সুধিছিলো যে আপোনালোকৰ বস্তু 2 আদাৰ্ছ কিয় দেখাই থৈছে? কংগ্ৰেছে কি চিট পায়, বিজেপিয়ে চিট পায়, সেইটো বেলেগ এটা কথা। অসমত 2 আদাৰ্ছ হ'বলগীয়া পৰিস্থিতি আপুনি প্ৰত্যেকজন মানুহে জানে যে এবাৰ হ'ব নোৱাৰে। হ'ব পাৰিব নেকি 2 আদাৰ্ছ? এনডিএ আৰু হেৰিবাদী কোকৰাঝাৰৰ বিপিএফে শক্তিশালী যুঁজ দিছে মানৱ ডেকা ডাঙৰীয়া, সেইটো আপুনি 2 লাখৰ নাই দিয়া, অস্বীকাৰ কৰিব নোৱাৰে। আৰু বিপিএফ 2 লাখ ভোটৰ বিপিএফ বাৰু তাত 3বাৰৰ এমপি, গতিকে আমাৰ সৈতে আমিনুল ইছলাম ডাঙৰীয়া আছে। আপুনি ৰিয়েলিটিৰ কওক না, আপুনি কথাটো যুক্তিৰ ক্ষেত্ৰত যুক্তি কিয় কয়? আপুনি সাংবাদিক হিচাপে কি ফিডবেক পাইছে? ধুবুৰী মাজৰ দিনটোহে আছে, অৱস্থা খুব বেয়া, মাজৰ দিনটোহে আছে। দৃশ্যমান হিচাপেতো আপোনাৰ ৰকিবুল হুছেইন বৃহৎ ভোটত জয়ী হ'ব নিচিনা লাগে, কিন্তু আমি পুৰণা ডাটাবেছৰ ওপৰতে ছাৰ্ভে কৰিছে। মোক দুটা এজেন্সিৰ হেৰিয়ে ডাটা ইনপুটে কৰিব পৰা নাছিল, এটা অসমত অকমান অলপ খেলি মেলি হৈছে বুলি কৈছে। হ'ব পাৰে, মই এবাৰ অৰুণাচললৈ যাব বিচাৰিছোঁ, তেখেত যাবগৈ লাগিব, আজি জিকিছেহে, এই মুহূৰ্তত চেলিব্ৰেশ্যনো থাকিব। গতিকে তাৰক জি ফিৰ আপছে জাননা চাহতা হুঁ কব হোগা ভোট টেকিং, কিয়া প্ৰিপেৰেশ্যন চল ৰহা হে? अभी तो बीजेपी का जो दस्तूर है, नियम है कि चीफ मिनिस्टर का नाम फिर से अनाउंस होगा। जरूर नहीं तारक जी, अगर आप मुझे सुन रहे हैं तो तारक जी সংযোগ স্থাপনত অসুবিধা হৈছে, এটা সময় বিৰতি লৈছোঁ, বিৰতিৰ পিছত উভতি আহিম, চৰ্চা অব্যাহত থাকিব। নাই সেইবুলি আমাৰ হাতত যি তথ্য সেয়া আছে, কিন্তু একাংশ লোকে ক'ব বিচাৰে যে আমিনুল ইছলামে AIDF ভোট পাইছে আৰু AIDF আমিনুল ইছলামে 2.5 লাখৰ ওপৰত ভোট পাইছে। যদি সেয়া সঁচা হয় তেনেহ'লে কিন্তু কংগ্ৰেছৰ বিপদজনক। যদি আমিনুল ইছলামে 2 লাখৰ পৰা 2.5 লাখৰ ওপৰত যদি ভোট পাইছে, তেনেহ'লে কিন্তু বিজেপিয়ে যথেষ্ট সুবিধাজনক হ'ব। আৰু বিজেপিয়ে যদি সংখ্যালঘু ভোট, তেওঁলোকে কৈছে যে আমি, তেওঁলোকে যদিও বা কৈছে 30-35% পাম, কিন্তু তেওঁলোকৰ যি ভিতৰুৱা সমীক্ষা, সেই সমীক্ষা অনুসৰি 20 বা 25% যদি সংখ্যালঘু ভোট তেওঁলোকে পায়, তেতিয়াহ'লে বিজেপি কিন্তু নগাঁৱত জয়ী হ'ব, সেয়া তেওঁলোকৰ আশা। কিন্তু ইয়াৰ বিপৰীতে কংগ্ৰেছ আশাবাদী, কংগ্ৰেছে কৈছে যে এইবাৰ AIDF ভোট পোৱা নাই, আৰু লগতে অখিল গগৈ, লুৰিণ গগৈ তেওঁলোকে আপোনাৰ যি শেষ মুহূৰ্তত যি সভা কৰিলে, সেইখন সভাই প্ৰদীপ বৰুৱালৈ যথেষ্ট প্লাছ কৰিছে বুলি কৈছে। গতিকে তেওঁলোক আশাবাদী যে নগাঁৱত তেওঁলোকে যথেষ্ট ভোটত তেওঁলোক জয়ী হ'ব বুলি তেওঁলোক আশাবাদী। ধন্যবাদ নিৰূপল। ডিব্ৰুগড় সমষ্টিত সৰ্বানন্দ সোণোৱাল লাইকলি টু উইন। ডিব্ৰুগড় সমষ্টিৰ প্ৰেডিকশ্যন সৰ্বানন্দ সোণোৱালৰ পক্ষে আছে। কোৱা হৈছে যে সেই সমষ্টিটো 2004 চনত সোণোৱাল ডাঙৰীয়াই অগপৰ টিকেটত জিকি থৈছে। 2019 চনত ৰামেশ্বৰ তেলীয়ে শক্তিশালীভাৱে পৱন সিং ঘাটক পৰাস্ত কৰি থৈছে। দুজন মূল প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু লুৰিণজ্যোতি গগৈ, দুয়োজনেই সদৌ অসম ছাত্ৰ সন্থাৰ বেকগ্ৰাউণ্ডৰ। বিজেপিয়ে তেওঁক ৰাজ্যসভাৰ পৰা নিবৰ বাবে আৰু এই আসনখন উদ্ধাৰ কৰি নিজৰ হাততে ৰাখিবৰ বাবে তেওঁক ৰাজ্যসভাৰ কাৰ্যকাল শেষ নহওঁতে, বৰঞ্চ ৰাজ্যসভাৰ কাৰ্যকালৰ বেছিদিন নহওঁতে লোকসভাত প্ৰক্ষেপ কৰে। সৰ্বানন্দ সোণোৱালৰ এটা প্ৰতিক্ৰিয়া আছে। এই এক্সিট পোলৰ সময়ৰ কণ্টেক আগৰ মই সৰ্বানন্দ সোণোৱালৰ এক্সিট পোলৰ প্ৰাকখনৰ এটা প্ৰতিক্ৰিয়া শুনাই ল'ব বিচাৰিছোঁ। অত্যন্ত স্পষ্টভাৱে ক'ব বিচাৰোঁ যে বৰ্তমান ভাৰতবৰ্ষৰ জনগণে ইতিমধ্যে তেখেতসকলে সিদ্ধান্ত দিছে, ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA চৰকাৰ গঠন হ'ব। প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব বহন কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই, আৰু যিখিনি আমি সঁহাৰি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পাম বুলি আমি ঘোষণা কৰিছিলোঁ, সেই সঁহাৰি ইতিমধ্যে পাইছে। কিমানখন আসন আপনি আসনটো আমি ভারতীয় জনতা পার্টিৰ তৰফৰ পৰা আর এনডিএ তৰফৰ পৰা আমি কৈছিলো যে 400 পার হব বলে সৰ্বন্ন সোণাল বিশ্বাসী হৈ আছে বুঝছেনে গুড়া না না নিশ্চিতভাৱে 400 পার হওয়াটো একো আচৰিত হব লগা নাই। নিশ্চিতভাৱে আমি গোটেই কথাখিনি অহা 4 তাৰিখে গোটেই কথাখিনি স্পষ্ট হব আৰু আমি যেহেতু টার্গেট লৈ চলিছো এইবাৰ 400 পার গতিকে আমি 400 পার হোৱাত একো আচৰিত হ'বলগীয়া নাই। আমি নিশ্চিতভাৱে আমাৰ চেষ্টা আছে আৰু এতিয়া যিবিলাক এক্সিট পোল আহিছে সবে ওচৰা ওচৰি দিছে মানে তাতো 20-30% প্লাস মাইনাস থাকেই। গতিকে আমি আশাবাদী যে আমি যেটো টার্গেট লৈছো এই টার্গেটটো আমি এচিভ কৰিব পাৰিম। ভোট সমাপ্তৰ পিছত প্ৰকাশ পোৱা প্ৰতিটো এক্সিট পোলে দিলে এনডিএক নিৰংক সংখ্যাগৰিষ্ঠতা। যদিও বিজেপিয়ে কৈ অহাৰ দৰে 400 আসন পাৰ হ'ব নোৱাৰে তথাপি এক্সিট পোলৰ তথ্য অনুসৰি এনডিএ নিম্নতম 350খন আসনৰ পৰা সৰ্বোচ্চ 392খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। ছটা ৰাষ্ট্ৰীয় নিউজ চেনেল আৰু সংস্থাই যুগ্মভাৱে কৰা এক্সিট পোলত ইংগিত দিয়ে যে এনডিএ 367খন আসন লাভ কৰি তৃতীয়বাৰৰ বাবে গঠন কৰিব কেন্দ্ৰত চৰকাৰ। কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডিয়া ব্লকৰ আসন সীমাবদ্ধ থাকিব 140ৰ পৰা 150খনৰ ভিতৰত। বিজেপিয়ে এককভাৱে 300ৰ পৰা 320খন আসন লাভ কৰিব আৰু কংগ্ৰেছে 60ৰ পৰা 80খন আসন লাভ কৰিব বুলি ইংগিত দিলে এক্সিট পোলে। নিউজ 18ৰ এক্সিট পোলে বিজেপি মিত্ৰজোঁটক দিলে 355ৰ পৰা 370খন আসন, বিপৰীতে 125ৰ পৰা 140খন আসনতে ইণ্ডিয়া মিত্ৰজোঁট সীমাবদ্ধ থাকিব বুলি ভৱিষ্যতবাণী নিউজ 18ৰ এক্সিট পোলৰ। 42ৰ পৰা 52খন আসনত অন্যান্য দল সীমাবদ্ধ থাকিব বুলি ভৱিষ্যতবাণী নিউজ 18ৰ এক্সিট পোলৰ। পশ্চিমবংগ আৰু উৰিষ্যাত বিজেপি মিত্ৰজোঁটৰ ভোটৰ হাৰ বৃদ্ধি পোৱাৰ লগতে আসনো বৃদ্ধি পাব বুলি সমীক্ষা নিউজ 18ৰ এক্সিট পোলৰ। জন কি বাতে এক্সিট পোলত এনডিএক দিছে সৰ্বোচ্চ 362ৰ পৰা 392খন আসন, ইণ্ডি ব্লকক দিছে 141ৰ পৰা 161খন আসন। ইণ্ডিয়া নিউজ আৰু ডি ডাইনেমিক্সৰ এক্সিট পোলে এনডিএক দিছে 371খন আসন আৰু ইণ্ডিয়া ব্লকক দিছে 125খন আসন। দৈনিক ভাস্কৰে ইংগিত দিছে যে এনডিএ পাব সৰ্বনিম্ন 281খনৰ পৰা সৰ্বোচ্চ 351খন আসন, ইয়াৰ বিপৰীতে ইণ্ডি ব্লকে পাব 145ৰ পৰা 201খন আসন। ৰিপাব্লিক টিভিৰ এক্সিট পোলে এনডিএক দিছে 359খন আসন আৰু ইণ্ডিয়া ব্লকক দিছে 154খন আসন। ইয়াৰ উপৰিও টাইমছ নাও, ইণ্ডিয়া টুডে, চি ভোটাৰ আদি সংস্থায়ো এনডিএক 300ৰো অধিক আসন দি পুনৰ চৰকাৰ গঠনৰ স্পষ্ট ইংগিত দিছে। এক্সিট পোলৰ এই সমীক্ষাৰ পিছত স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে বিজেপি আৰু সহযোগী দলসমূহ। এক্সিট পোল সত্য প্ৰমাণিত হ'লে এনডিএ একেৰাহে তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰাৰ লগতে প্ৰধানমন্ত্ৰী হিচাপে হেট্ৰিক কৰিব নৰেন্দ্ৰ মোদীয়ে। ইফালে এক্সিট পোলৰ সমীক্ষা সত্য প্ৰমাণিত নহয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ দলে। এয়া হ'ল আমি আপোনালোকক দেখুৱাইছোঁ মহা এক্সিট পোল। বিজেপি প্লাছ ডি ডাইনেমিক্সে দিছে 371, কংগ্ৰেছ প্লাছক দিছে 125খন আসন। ইফালে জন কি বাতে বিজেপি প্লাছক দিছে 362ৰ পৰা 392, ইফালে কংগ্ৰেছ প্লাছক দিছে 141ৰ পৰা 161। মেট্ৰিজে বিজেপি প্লাছক দিছে 353 পৰা 368খন আসন, কংগ্ৰেছ প্লাছক দিছে 118 পৰা 133। পি মাৰ্কে বিজেপি প্লাছক দিছে 359 আৰু কংগ্ৰেছ প্লাছক দিছে 154। এয়া হৈছে মহা এক্সিট পৰীক্ষা। এতিয়া পাওক 3 দুখৰ লাইভ বইট, এডুখৰ ফ্ৰী। বিৰতিৰ পিছত স্বাগতম জনাইছোঁ। নিৰ্বাচনৰ ফলাফলমুখী প্ৰতীক্ষা আৰু মাজত মাত্ৰ এটা দিন মই পোনে পোনে গৈছোঁ ইটানগৰলৈ। তাহ তাৰক ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ। अगर आप मुझे सुन रहे हैं तो आप लोगों का सेलिब्रेशन चल रहा है, शायद आपको जाना पड़ेगा अभी। कब तक हो सकता है ये वोट टेकिंग का डेट अनाउंसमेंट या सीएम का एक फॉर्मल नेम अनाउंसमेंट के लिए भी वेट करना पड़ रहा है, तो कब तक हो सकता है? क्या कम्युनिकेशन मिला है बीजेपी का राष्ट्रीय नेतृत्व से? जी सुनाई दे रहा है? यस क्लियरली, आप बोलिए। आर यू ऑडिबल? आवाज सुनाई दे रहा है? सुन रहा हूँ हम। अच्छा, ये अपना मुख्यमंत्री आज रेजिग्नेशन दिया है और गवर्नर ने इनको केयर टेकर चीफ मिनिस्टर नियुक्ति किया है और इसमें टेक 2 to 3 days 4 days इसमें टेक 4, 5, 6 तारीख तक हम लोग रुकना पड़ेगा होगा न्यू गवर्नमेंट फॉर्मेशन के लिए। और अभी असेंबली का फॉर्मेशन है, शायद आज लास्ट डेट था असेंबली फॉर्मेशन का। सो आज ही राजभवन से एक नोटिफिकेशन आएगा, रिकॉन्स्टिट्यूशन होगा असेंबली का, क्योंकि 2 दिन पहले काउंटिंग करना पड़ रहा है बिकॉज आप लोग का और सिक्किम का आज ही लास्ट डेट था। तो आज से ही सब जो इलेक्टेड एमएलएस है और इलेक्टेड है सब एमएलए बन गया है, ये एक कॉन्स्टिट्यूशनल इश्यूज है। और अभी मिनिस्ट्री चीफ मिनिस्टरशिप यही सबसे बड़ा क्वेश्चन है। नहीं, जब स्वेरिंग असेंबली में स्वेरिंग नहीं होगा या सब एमएलए लोग अपना असेंबली में तो स्वेरिंग लेना पड़ेगा ना। यस, प्रो स्पीकर बनाएगा, थोड़ा एक दो दिन टाइम लगेगा होगा, 5-6 तारीख तक 5-6 तारीख तक वेट करना पड़ेगा। थैंक यू, धन्यवाद तरक जी। पुनः एबार स्टूडियोले घूरी है डॉक्टर डांगरे। अरुणाचल बीजेपी कार्यालय सन्मुखत बिहु चलि आछे, माननीय मोदी डांगरिया बिहुतो इमान धुनियाके जनप्रिय करिले, আজি আমাৰ সুবিয়া ৰাজ্যবিলাকেও নাই এনডিএৰ পক্ষলে মুখ্যমন্ত্ৰীকেজন অহাৰ পাছত আমাৰ যিটো অকমান বিদ্বেষ ভাৱটো আছিল সেইটো অলপ কমিছে। এটা কনৰাড চাংমা আগৰ মেঘালয়ৰ সেই নিচিনা পৰিৱেশটোৰ পৰা কেতিয়াবা কিবা এটা সংঘাত হ'লে খুব কুইক আৰু ৰাজ্যখনৰ মাজত সম্পৰ্ক। আচ্ছা, আৰু এটা কথা আমি অসমলৈ উঠি আহিছো। এতিয়া অসমৰ প্ৰেক্ষাপটটো যিটো কৈ আছে, অসমৰ প্ৰেক্ষাপটত আমি অকল ধুবুৰী আসনখনত আমি সম্ভাৱনা দেখা নাই জিকা আমাৰ এনডিএৰ ফালৰ পৰা। হয়, ধুবুৰী আসনখন হয় কোনোবা তাতে শুকুৰালি আৰু ইয়াৰ মাজত ফাইট হৈছে বুলি কৈ আছে ৰকিবুল হোসেনৰ মাজত। আজমল সাহ বহুত আঁতৰত আছে বুলি কৈছে, মই ইমান অবজাৰ্ভ কৰা নাই। কিন্তু এই যিখন আমাৰ কোকৰাঝাৰ আসন, এই কোকৰাঝাৰ আসনখনৰ কথা যিটো কৈ আছিলে, তাত BPF 2 লাখ ভোটত হাৰিব। এইটো BPFৰ ইণ্টাৰনেল এছেচমেণ্টে কৈ আছে তেওঁলোক 2 লাখ ভোটত পিছ পৰি আছে, আৰু তাতে UPPLৰ প্ৰাৰ্থীয়ে জিকিব, NDA প্ৰাৰ্থীয়ে জিকিব, আৰু বাকীখিনিতো আমাৰে হ'ব। আৰু এটা দিন মাজত আছে, আমি যথেষ্ট কষ্ট কৰিছোঁ। চাওক, একদম ইলেকশ্যন আৰম্ভণি হোৱাৰ পৰা মই আজি ষ্টুডিঅ'ত আহিছোঁ, আজি টকশ্ব'ত আহিছোঁ, ইমান দিন ফিল্ডতে আছোঁ, সেইকাৰণে আমি বৰ বেছি ডাঙৰ ডাঙৰ কথা ক'ব বিচৰা নাই। ৰাইজৰ মাজত আছিলোঁ, ৰাইজৰ মাজত কষ্ট কৰিছোঁ, ৰাইজৰ যিটো আশীৰ্বাদ সেই আশীৰ্বাদখিনি আমি লৈছোঁ, আৰু ইয়াৰ ৰিফ্লেকশ্যনটো অহা পৰহিলে আপোনালোকে দেখিবলৈ পাব। এয়া কানুদাই কওঁতে মই তেখেতৰ ওপৰত ক'ব নাযাওঁ, কিন্তু মোৰ বিশ্বাসটো হ'ল এইটোৱেই যে শিৱসাগৰ, যোৰহাট আৰু চৰাইদেউ জিলাৰ বিভিন্ন জাতি জনগোষ্ঠী ৰাইজৰ মাজত ভাৰতীয় জনতা পাৰ্টি সাংঘাতিকভাৱে জনপ্ৰিয়, আৰু তাতে ভাৰতীয় জনতা পাৰ্টিয়ে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি নিৰ্বাচন খেলিছোঁ, আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বতে তাতে আমি আমাৰ প্ৰাৰ্থীজন তাত জয়যুক্ত হ'ব। অমলান হাতী বৰুৱা, আপোনালোকৰ দুজন প্ৰাৰ্থী কি দেখিছে আপোনালোকে? নিশ্চয়কৈ আমি যদিও আশাটো জয়ী হোৱাৰে আছে, কিন্তু 4 তাৰিখে আমি গম পাম। যদিও বা আমি সংগঠন নিৰ্মাণত সফল হৈছোঁ, আপোনাৰ অসমৰ যেতিয়া নিৰ্বাচনৰ কুচকাৱাজ আৰম্ভ হৈছিলে আমি অসমৰ 5খনত আমি খেলিবলৈ ৰেডি হৈছিলোঁৱেই। পৰিপ্ৰেক্ষিতত আহি লৈ পেলাই আমি 3খনৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছিলোঁ, যদিও 2খনত খেলিলোঁ। আৰু সকলো দলৰে থাকে 4 তাৰিখেতো নিশ্চয় গম পাম ৰিজাল্ট। এতিয়া এক্সিট পলৰ কথাটোতনো কি ক'ম, আপোনাৰ ডেকা ডাঙৰীয়াই কৈয়ে গ'ল যে তেখেতৰে লগৰেই এক্সিট পলৰ কামখিনি কৰিছে। গতিকে বন্ধুত্বসুলভভাৱে যিবিলাক ৰিজাল্ট আহি আছে এক্সিট পলৰ ওপৰত আমাৰ নিশ্চয় বিশ্বাসটো হোৱা নাই, আৰু এইটো বিষয়ে আপোনাৰো নাই বুলি আপুনিও নিশ্চয়কৈ কৈছে। এতিয়া কথা হ'ল কি, মোৰ নাই বুলি মই কোৱা নাই, আমি নিজে এক্সিট পল কৰিছোঁ। নিশ্চয় 6 to 7% আপুনিও ক'লে, না 5% মই বুলি নকওঁ, সেইটো এটা আপোনালোকে ইন জেনেৰেল কথা। অলপ দিনৰ পৰা আম আদমি পাৰ্টিকে ধৰি কেইটামান দলে কথাবোৰ কওঁতে এনেধৰণে কেৰেচিয়াকে কথা ক'বলৈ শিকিছে, বৰ ভাল। কেৰেচিয়াকে আমিও ক'ব পাৰোঁ, ৱৰ্ল্ড ৱাইড এটা ষ্টেণ্ডাৰ্ড নৰ্মছ আছে, তাত যেতিয়াই চেম্পল ছাৰ্ভে হয় তেওঁলোকে +-5 পার্সেন্ট বুলি কয়। এটা ওয়ার্ল্ড ওয়াইড, এটা মই ক'ব নালাগে। আপুনি যদি জনা নাই তেতিয়াহ'লে ঠিক আছে, তেতিয়াহ'লে মই আজিও কওঁ, ভাৰতত যদি যুগ-যুগান্তৰলৈ কেতিয়াবা যদি আপুনি এক্সিট পোল, অপিনিয়ন পোলৰ কথা আহে, তেতিয়াহ'লে গম পাব কৰবাত এটা ফুটনোট এষ্টেৰিক্স এটা দি তাত লিখা আছে যে +-5% ভেৰিয়েবল হ'ব পাৰে। তাৰ ওপৰত হ'লে মাপ খুজিবলগীয়া হ'ব পাৰে। গতিকে আপোনালোকে কেৰেচিয়াকে কথা নোকোৱাকৈ পোনপটীয়াকৈ আপুনি যিটো এইটো কথা ক'লে তাৰ ওপৰত মোৰ অভ্যাস হৈছে, কাৰণ আপোনালোকৰ দলৰ নেতাসকলৰ সেইটো অতি বেয়া, অসমতো বেয়া। কেৰেচিয়াকে কথা ক'বলৈ আছে, আৰু আপোনালোকে কোৱা নাই কথাটো হৈছে। চাওক, মই এইবিলাক কথা ক'বলৈ বিচাৰা নাছিলো। আপুনি ডাঙৰীয়াই কৈ গৈছিল অথনি যে 2009 চনৰ মই অথনি ক'ব বিচাৰিছিলো যে 2009 চনৰ যিটো আপোনাৰ চেম্পল কালেকশ্যন আছিলে, আপোনাৰ 50,000ৰ পৰা 1 লাখ চেম্পল কালেকশ্যনৰ ৰিজাল্ট এক্সিট পোলৰ ঘোষণা কৰিছিলে। 2014 চনত আপোনাৰ 1ৰ পৰা 3 লাখৰ ভিতৰত চেম্পল কালেকশ্যনৰ ওপৰত ৰিজাল্ট ঘোষণা। সেইটো আমি নহয় বুলি ক'লো নেকি? দিলীপ শৰ্মা ডাঙৰীয়া দীঘলীয়া তালিকা এখনে ক'লে। গতিকে মই এই গোটেই কথাটো নাজানো বুলি কোৱা নাই, কাউন্টাৰ কৰা নাই। মই নাজানো বুলি আপুনি দিলীপ চন্দন ডাঙৰীয়া সিনিয়ৰ জাৰ্নেলিষ্ট, নিশ্চয় নিশ্চয় মই অকল জাস্ট আমাৰ বহুতৰে আমাৰ বহুতৰে আমি যেতিয়া চাগৈ সৰু আছিলোঁ তেতিয়াবা সাংবাদিকতা কৰি আছে, তেওঁ জানে আমি তালিকাখন কৈছে, সেইটো সকলো মানুহে জানে। বিহাৰত যে সমাজত দিছিল কথাটো মই কোৱা নাই জানো, মই কৈছো স্যাম্পল কালেকশ্যন যে কিছুমান আপোনালোকৰ কিছু অকণমান কথা কোৱাৰ ধৰণটো অসমত বেয়া হৈ আছে। মোৰ আন একো কথা নাই, কাৰণ এটা কথা ঠিক যে আম আদমি পাৰ্টি মই এইটো কথাও জানো যে আপোনালোকৰ দলৰ প্ৰাৰ্থীজনৰ আমি কওঁ বুলি ক'লে মই কৈ দিব নোৱাৰো জানো যে আপোনালোকৰ কিমান ভোট পাব এটা আইডিয়া কৰিব নোৱাৰো। নিশ্চয় পাৰি। আপোনালোকৰ যে তেজপুৰত কণ্টেষ্ট নহয় মই কৈ দিব পাৰোঁ। কেতিয়াবা আমি সৌজন্য কাটিৰত দল অৰ্গেনাইজেশ্যন কৰিছে নাই কোৱা, তাৰ আগতে আমি এটা নিউজ কৰোৱা নাই যে ফোন কল ভাইৰেল হৈ আছিল যে লুৰিণজ্যোতি গগৈয়ে বিচাৰিছে মনোজ ধানাৰক কৰিবলৈ সৰ্বানন্দ সোণোৱালৰ চাহ বাগানৰ ভোট কৰে। আমি কথাটো কৈ দিয়া নাই বা বজাই দিয়া নাই, তাৰমানে এইটো কথা নহয় যে আমি নাজানো। বুজি পাইছে নাই? কেৰেচিয়াকে কথা কওঁতে আম আদমি পাৰ্টিৰ বিৰুদ্ধে ময়ো সেইটো কথা ক'ব পাৰোঁ। ৰুণজ্যোতিয়ে কৈছে এনেকুৱা এনেকুৱা ঘটনা এটা, নিৰ্বাচনৰ আগত মই অডিঅ' কলটো বজাই দিব পাৰোঁ নে নোৱাৰোঁ? মই দায়বদ্ধ সহকাৰে কথা এটা কওঁ, মোৰ ষ্টুডিঅ'ত যেতিয়া আপুনি আহে আপুনিও দায়বদ্ধ সহকাৰে দায়বদ্ধতা লৈ কথা ক'লে ভাল। কিন্তু মানৱ ডেকা ডাঙৰীয়া আপুনি কিবা মোৰ দুটা তেওঁ যে ক'লে তেওঁৰ লগৰ কোনোবাই কৈছে মোৰ অকাত আছে নেকি ইমান ডাঙৰ এজেঞ্চিৰ সেইটো মোৰ লগৰ হ'বলৈ একেলগে বহি পেলানি আলোচনা কৰিলো বুলি ক'লেতো। কেতিয়া ক'লে আপোনাৰ আপোনাৰ অলপ কেজৰিৱালৰ বেমাৰ লাগিছে, আপোনাৰ কেজৰিৱালৰ যোৱা বেমাৰ লাগিছে। মই কোনো কথা নকব, ফোন কৰিছিলো তেনে ধৰণৰ কথা নকব। মই কৈছো যে কালি ফোন কৰিছিলো, ৰিপিট কৰক পৰাগাদিত্য ডাঙৰীয়া, মই কৈছো যে ফোন কৰি সুধিলো যে আপোনাক দুজন কাক দিছে, আদাৰ্ছ দুজন কাক দিছে বুলি কৈছো। নিশ্চয়কৈ নিশ্চয়কৈ খালি হ'ল এইবিলাক কাৰণতে আজি মন্দিৰ হৈ আকৌ জেলত পাবলগীয়া হৈছে, নাই হোৱা জানো? এতিয়া চাওক, দ্বিতীয় কথা আপোনালোকে যোৰহাট কেন্দ্ৰিক কথা কৈ আছে। এতিয়া শ্যাম কানু মহন্ত ডাঙৰীয়া, এইবিলাক মানুহৰো কি হয়, তেখেতসকলে ব্লু ব্লাডক ভয় কৰে, এটা মানে সমী কৰি চলে। যদি আপুনি মোক কওক যে বিজয় হান্দিক ডাঙৰীয়া 2014 চনত কিমান ভোটত হাৰিছিলে, 36000 ভোটত। সুশান্ত বৰগোহাঁই 82000 ভোটত মাত্ৰ হাৰিছিলে যোৰহাট। আপুনি লিখি লওক, আজি পৰহিলে টকশ্বত মোক আকৌ মাতিব, আমি যোৱা দুটা ইলেকশ্যনত যিমান ভোটত জিকিছিলো তাতকৈ বেছি ভোটত যোৰহাট এবাৰ জিকিম। কিন্তু ব্লু ব্লাডেড হৈ যোৱাৰ লগে লগে সবে অলপ কপি যায়, মানে তৰুণ গগৈ পুতেক। এতিয়া সেইটো কথা ৰজনীলাৰ ক্ষেত্ৰত আলোচনা নকৰে তেওঁলোকে, সেইটো বেলেগ এজন কেণ্ডিডেটকে দিব পাৰে ন ক্ষেত্ৰত কিন্তু আলোচনা নকৰে নহয়। অসমত আৰু মানৱ ডেকা, লেট মি আনসার ইয়োৰ কোৱেশ্চন। মই ক'ব দিয়া মানৱ ডেকা, মই আপোনাৰ উত্তৰ দিব উত্তৰ দিয়ে, কাৰণ চক মই যি চক মানৱ ডেকা মই যিটো ইয়াত মই কিন্তু বেসিক্যালি মানৱ ডেকা আমাৰ মোৰ এটা সোর্স মতে মই কৈছো তপন গগৈ জিকিব, কিন্তু কম ভোটত জিকিব। এটা কম্পিটিশন হ'ব, কোনো ভুল কথা ভয় লাগি কোৱা নাই মানৱ ডেকা। এই কথাটো তথ্য অনুসাৰে আমি যিটো এছেচমেণ্ট কৰিছোঁ তাত কম্পিটিশ্যনৰ ওপৰত কৈছোঁ। কিন্তু তথাপিও মই কৈছোঁ যে মোৰ দৃষ্টিত জিকিব, কিন্তু ভাল কম্পিটিশ্যন হৈছে। দৃষ্টিটো বৰপেটাত কিয় নাথাকে? আপোনাৰ দৃষ্টিটো বৰপেটালৈ কিয় নাযায়? বৰপেটাত নাই হোৱা কম্পিটিশ্যন, কম্পিটিশ্যন হোৱা নাই, য'ত কম্পিটিশ্যন হোৱা নাই। আপুনি এজন ইনফ্লুয়েন্সাৰ, আপোনাৰ দৃষ্টিটো বৰপেটাত কিয় নাযায়? উত্তৰটো কম দিওঁ, বৰপেটাত মোৰ দৃষ্টিত বৰপেটাত আৰামছে কম্পিটিশ্যন নাই। আপুনিতো বিশ্লেষক, যোৱাবাৰ কংগ্ৰেছে ডিব্ৰুগড়ত কিমান ভোট পাইছিলে, 14ত কিমান ভোট পাইছিলে কওক, আপুনিতো বিশ্লেষক কওক। সেইকাৰণে আমি সেইকাৰণে ডিব্ৰুগড় কম্পিটিশ্যন হ'ব বুলি কোৱা নাই। লুৰিণজ্যোতি গগৈ হে 3 লাখ নাপাব নেকি? যোৰহাটত যোৱাবাৰ যিমান ভোট পাইছিলে তাতকৈ কম পাব, কংগ্ৰেছে তাতকৈ কম ভোট পাব, কাৰণ নেচাৰেল কেণ্ডিডেট আছিলে সুশান্ত বৰগোহাঁই। গৌৰৱ গগৈ নেচাৰেল কেণ্ডিডেট, ব্লু ব্লাডেড কাৰণে আপোনালোকে ওলাব সময় হৈছে, বাকী অংশলৈ যাম। যোৰহাট দুবুৰী এইটো মানৱ ডেকাৰ এছেচমেণ্ট, মোৰ এছেচমেণ্ট আপোনাৰ মই কৈছো জিকিব, কম ভোটত জিকিব। কম্পিটিশ্যন না, আপোনাৰ এছেচমেণ্টটো সবতে দিয়ক না, সবতে দিছো, বাকী মই নাই দেখা, মই কম্পিটিশ্যন দেখা নাই মানৱ ডেকা। মই যিটো মই কৈছো দেখা নাই, মই বৰপেটা কম্পিটিশ্যন দেখা নাই। মই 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 কৈছোঁ লখিমপুৰ সমষ্টিৰ ৰেকৰ্ড ভোটত জিকিব, মই কৈছোঁ শোণিতপুৰ বহুত ভোটত জিকিব, কামাখ্যাত আছে বহুত। সেইটো মই এছেচমেণ্ট দেখিছোঁ, দেখি পেলাই আপুনিয়ে মই চব যে মিলিব কোনো কথা নহয়। মানৱ আপুনি মোৰ বন্ধু, অতি মৰমৰ বন্ধু, ক'বলৈ একো নাই, কিন্তু আমাৰ কিছুমান ক্ষেত্ৰত মোৰ এছেচমেণ্টটো যে কম্পিটিশ্যন হৈছে। যোৰহাটটো আমি বুজি পালোঁ, আপোনালোকৰ কথা দৰ্শকে অনুমান কৰিব, ইমান জগবগলীয়া একো নহয়। এটা এছেচমেণ্ট বহুত বৃহৎ নহয়, জিকা হৰাৰ কথাটো, এই কথাটো আপোনাৰ কথা বা সকলোৰে কথা। কম বেছি ভোটটো কিমান আকৌ সেইটো চাই ল'ব লাগিব, সেইটো এটা কথা। কিন্তু এটা বিৰোধী পাছত উভতি সঞ্জয় কিশোৰ ডাঙৰীয়াও আছে, আমি বিৰতিৰ পিছত উভতি আহিম আৰু চৰ্চা অব্যাহত থাকিব। এনেধৰণে তথ্যবোৰ সন্মুখলৈ আহি আছে। এক্সিট পল 2024 এয়া 543খন আসনৰ বাবে যি মেজিক নাম্বাৰ 272, এন ডি এক 371খন দিছে, ইণ্ডিয়াক 125খন দিছে, অন্যান্যক 47খন দিছে। আৰু এই এক্সিট পল স্বাভাৱিকতে গুৰুত্বপূৰ্ণ হৈ পৰিছে। অৱশ্যে আমি 4 জুনলৈ অপেক্ষা কৰিব লাগিব। 4 জুনৰ ফলাফলৰ বাবে এতিয়া সকলো অপেক্ষাৰত। ইফালে এক্সিট পলে অসমত অব্যাহত ৰাখিলে স্থিতাৱস্থা। আসনৰ বিশেষ হৰণ ভগন নহ'ব বিজেপি আৰু কংগ্ৰেছৰ, কিয়নো এক্সিট পল কৰা সংস্থাসমূহে অসমত বিজেপিক দিছে 10ৰ পৰা 12খন আসন, ইফালে কংগ্ৰেছক দিছে 2ৰ পৰা 4খন আসন, আনহাতে AIUDFকো কেইবাটাও এক্সিট পলে দিছে 1খন আসন। অৰ্থাৎ অসমত কংগ্ৰেছে বেয়া ফলাফল প্ৰদৰ্শন কৰিব বুলি বহুতে ভাবিছিল যদিও এক্সিট পলে অসমত কংগ্ৰেছক আসন দিছে 2ৰ পৰা 4। যদি AIUDFে 1খন আসন পায় তেনেহ'লে বদৰুদ্দিন আজমল পুনৰ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ সম্ভাৱনা আছে। ইফালে দেশৰ প্ৰধানমন্ত্ৰীয়ে ইণ্ডিয়া হেজ ভোটেড এ হাৰ্টফেল থেংক ইউ টু অল দ'জ হু হেভ এক্সাৰচাইজ দেয়াৰ ফ্ৰেঞ্চাইজি, আৰু সুন্দৰভাৱে প্ৰধানমন্ত্ৰীয়ে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে সকলোৱে এই গণতন্ত্ৰ উৎসৱত অংশগ্ৰহণ কৰাৰ বাবে। আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে এক্স মাধ্যমযোগে এই পোষ্টটো প্ৰকাশ কৰিছে। আমি ক'ব বিচাৰিছোঁ আজি সামৰণি পৰিল 88 লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ। বিশাল গণতান্ত্ৰিক প্ৰক্ৰিয়াত ভোট প্ৰদান কৰা প্ৰতিগৰাকী দেশবাসীলৈ অভিনন্দন জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক্সযোগে। প্ৰধানমন্ত্ৰীয়ে কয় যে তেওঁলোকৰ দায়বদ্ধতাই দেশৰ গণতন্ত্ৰত অধিক শক্তিশালী কৰিলে, বিশেষকৈ নাৰী শক্তি আৰু যুৱ শক্তিৰ ওচৰত অধিক কৃতজ্ঞ হোৱা বুলি মন্তব্য কৰিলে প্ৰধানমন্ত্ৰীয়ে। আন এক বাৰ্তাত মোদীয়ে দলীয় কাৰ্যকৰ্তাসকলকো ধন্যবাদ জনালে। উন্নয়নৰ এজেণ্ডা ব্যাপকৰূপে প্ৰচাৰ কৰাৰ বাবে কাৰ্যকৰ্তাসকলৰ ওচৰত কৃতজ্ঞ বুলি ক'লে মোদীয়ে। ইফালে আন এক বাৰ্তাত ইণ্ডিয়া এলায়েন্সক তীক্ষ্ণ সমালোচনা কৰি মোদীয়ে কয় যে পৰিয়ালতন্ত্ৰৰ স্বাৰ্থত কাম কৰি আহিছে ইণ্ডিয়া এলায়েন্সে। সাম্প্ৰদায়িক আৰু দুৰ্নীতিগ্ৰস্ত বুলি ইণ্ডিয়া এলায়েন্সক কটাক্ষ কৰি এনে অপবাদৰ বাবেই ভোট লাভৰ পৰা বঞ্চিত হৈছে বিৰোধী জোট। ইফালে এইবাৰ অভিলেখ সংখ্যক আসনেৰে NDA পুনৰ চৰকাৰ গঠন কৰিব বুলিও আত্মবিশ্বাস প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু ইয়াত 355ৰ পৰা 370খন আসন বিজেপি প্লাছক দিয়া হৈছে, কংগ্ৰেছ প্লাছক 125ৰ পৰা 140খন আসন দিয়া হৈছে, অন্যান্যক 42ৰ পৰা 52খন আসন দিয়া হৈছে। মহা এক্সিট পলৰ এইখিনি তথ্য আৰু এই মেগা এক্সিট পলৰ তথ্য আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ। বিজেপি প্লাছক 355ৰ পৰা 370খন আসন, কংগ্ৰেছ প্লাছক 125ৰ পৰা 140খন আসন দিয়া হৈছে। আৰু ইফালে টিভি ফাইভ তেলেগুৱে বিজেপি প্লাছক দিছে 359খন আসন, কংগ্ৰেছ প্লাছক দিছে 154খন আসন। প'ল অফ প'লছ হৈছে বিজেপি প্লাছ 365, কংগ্ৰেছ প্লাছ 142, অন্যান্য 36। আৰু যদি এয়াই হয় তেনেহ'লে বিজেপিয়ে প্ৰায় 365 পৰা 370খন আসন পোৱাৰ এটা সম্ভাৱনা প্ৰকাশ কৰা হৈছে। ইফালে কংগ্ৰেছ প্লাছ অৰ্থাৎ ইণ্ডি জোট 142তে সীমাবদ্ধ থকাৰ এটা সম্ভাৱনা প'ল অফ প'লছত প্ৰকাশ কৰা হৈছে। এয়া স্বাভাৱিকতে এটা বিশেষ তথ্য আৰু এইখিনি তথ্য সমীক্ষাৰ জৰিয়তে পোৱা গৈছে। ডিনা ডেমিক্সে 371 দিছে বিজেপি প্লাছক, কংগ্ৰেছ প্লাছক দিছে 125, জানকী বাটে 362 পৰা 392 দিছে বিজেপি প্লাছক, ইফালে কংগ্ৰেছ প্লাছক দিছে 141 পৰা 161। সমান্তৰালভাৱে মেট্ৰিজে বিজেপি প্লাছক দিছে 353 পৰা 368 আৰু কংগ্ৰেছ প্লাছক দিছে 118 পৰা 133। পি মাৰ্কে 359 দিছে বিজেপি প্লাছক আৰু 154 দিছে কংগ্ৰেছ প্লাছক। TV5 তেলেগুৱে 359 দিছে বিজেপি মিত্ৰজোঁটক, বিজেপি প্লাছক, আৰু 154 দিছে কংগ্ৰেছ মিত্ৰজোঁটক। ইফালে প'ল অফ প'লছ হৈছে বিজেপি প্লাছ অৰ্থাৎ NDA 365 আৰু ইণ্ডি জোট 142। আৰু স্বাভাৱিকতে এয়া এক্সিট প'লত পোনপটীয়াকৈ পুনৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত আকৌ এবাৰ বিজেপি চৰকাৰ হোৱাৰ এয়া স্পষ্ট ইংগিত প্ৰদান কৰিছে। আৰু বহুতেই যি জল্পনা কল্পনা কৰি আছিল, বহুতৰ মনত বিভিন্ন ক্ৰিয়া প্ৰতিক্ৰিয়া চলি আছিল যে এইবাৰ অলপ ফলাফল বেলেগ হ'ব, কিন্তু সেইটো বাস্তৱত হোৱা দেখা নগ'ল। অসমৰ ক্ষেত্ৰত যদি আমি বিশেষভাৱে ভোট শ্বেয়াৰৰ কথা চাওঁ, বিজেপি 40%, কংগ্ৰেছ 36%, ইফালে AIUDF 7%। ভোট শ্বেয়াৰৰ ক্ষেত্ৰত এইখিনি শতাংশ সন্মুখলৈ আহিছে। অসমৰ 14খন আসনৰ ভিতৰত বিজেপিৰ ভোট শ্বেয়াৰ 40% দেখুওৱা হৈছে এই এক্সিট প'লত। ইফালে NDAৰ ক্ষেত্ৰত যদি চাওঁ, NDAৰ ভোট শ্বেয়াৰ অসমৰ ক্ষেত্ৰত 48% দেখুওৱা হৈছে। আৰু ইয়াৰ দেশৰ প্ৰধানমন্ত্ৰীয়ে কিছু ইণ্ডি জোঁটক সমালোচনা কৰি এক্স মাধ্যমযোগে পোষ্ট কৰিছে আৰু সেই বস্তু আমি দেখুৱালোঁ। ইফালে অসমত NDA ভোট শ্বেয়াৰৰ ক্ষেত্ৰত পাৰ্চেণ্টেজ হৈছে 48%, ইণ্ডি জোঁটৰ পাৰ্চেণ্টেজ হৈছে 36% আৰু অন্যান্যৰ 16%। আৰু স্বাভাৱিকতে এইবাৰৰ নিৰ্বাচন, যি নিৰ্বাচন 7টা পৰ্যায়ত সমাপন হ'ল, সেই নিৰ্বাচন সকলোৱে ভাবিছিল অলপ ব্যতিক্ৰম হ'ব। এইবাৰ অৱশ্যে কিছু পরিবর্তনের ইঙ্গিতও একাংশই উল্লেখ করেছে যে এবার পরিবর্তন আহিব, এবার সরকার হয়তো সলনি হব পাৰে, কিন্তু বাস্তবত সেইটো এক্সিট পোলত দেখা পোৱা যোৱা নাই। এক্সিট পোলত তাৰ ওলোটা ছবি এখন দেখিবলৈ পোৱা গৈছে। একেৰাহে তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত পুনৰ বিজেপি চৰকাৰৰ কথা এক্সিট পোলে সদৰি কৰিছে। কিন্তু প্ৰকৃত তথ্যখিনিৰ বাবে আমি স্বাভাৱিকতে 4 জুনৰ বাবে অপেক্ষা কৰিব লাগিব। 4 জুনত যেতিয়া ফলাফল ঘোষণা হ'ব তাৰ পাছতে সকলো কথা স্পষ্ট হ'ব। কিন্তু এই এক্সিট পোলে বিজেপিৰ কৰ্মীসকলৰ মাজত আনন্দৰ লহৰ তুলিছে। তাৰ বিপৰীতে বিৰোধী শিবিৰে কৈছে যে ৱেইট এণ্ড ৱাটছ, অপেক্ষা কৰা আৰু চোৱা। কংগ্ৰেছ আৰু বিৰোধী প্ৰাৰ্থীসকলে বা নেতাসকলেও কৈছে যে আমি অপেক্ষা কৰিম ফলাফললৈ, নিৰ্দিষ্ট ফলাফল ওলোৱাৰ পাছতহে, এটা নিৰ্দিষ্ট সময়ৰ পাছতহে আমি ক'ব পাৰিম প্ৰকৃত কথাখিনি। তামিলনাডু আসনৰ ভিতৰত বিজেপি প্ৰাসক 1ৰ পৰা 3খন আসন দিয়া হৈছে, কংগ্ৰেছ প্ৰাসক 36ৰ পৰা 39খন আসন দিয়া হৈছে, অন্যান্যক 0ৰ পৰা 2খন আসন দিয়া হৈছে। ইয়াত তামিলনাডু 39খন আসনৰ বাবে যিটো তাত এবাৰ নিৰ্বাচন অনুষ্ঠিত হ'ল। অৱশ্যে এইবাৰ দক্ষিণ ভাৰতত বিজেপিৰ তুলনামূলকভাৱে বিগত বৰ্ষৰ 19 বৰ্ষৰ যদি আমি পৰিসংখ্যাটো চাওঁ, তেনেহ'লে এইবাৰ বিজেপিৰ অলপ ফলাফল তুলনামূলকভাৱে ভাল। বিজেপি প্লাছ কেৰালাত 20খন আসনৰ ভিতৰত 1ৰ পৰা 3খন আসন, কংগ্ৰেছ প্লাছ 15ৰ পৰা 18খন আসন আৰু অন্যান্য 2ৰ পৰা 5খন আসন। 2খন ৰাজ্যত বিজেপিৰ অলপ তাত ফলাফল ভাল, কিন্তু বাকী আটাইকেইখন ৰাজ্যতেই কংগ্ৰেছৰ ফলাফলে ভাল। দক্ষিণ ভাৰতৰ ৰাজ্যখিনিৰ কথা যদি আমি কওঁ, ইফালে যদি আমি কৰ্ণাটকৰ কথা কওঁ, যিহেতু আমি কৈছোঁ যে বিজেপিৰ 2-1 ৰাজ্যত ফলাফল ভাল, দক্ষিণ ভাৰতৰ বিজেপি প্লাছ 23ৰ পৰা 26খন আসন দিয়া হৈছে আৰু ইণ্ডিজোটক 3ৰ পৰা 7খন আসন দিয়া হৈছে 28খন আসনৰ ভিতৰত। আৰু তাত কৰ্ণাটকত বিজেপি প্লাছ অৰ্থাৎ NDAৰ ফলাফল যথেষ্ট ভাল। আৰু তাত যিহেতু বিশেষভাৱে এবাৰ মিত্ৰতাই ক্ৰিয়া কৰিছে, সেই মিত্ৰতাৰ ক্ৰিয়াৰ ফলতে বিজেপিৰ কিছু পৰিমাণে 2019ৰ তুলনাত লাভ হোৱা দেখিবলৈ পোৱা গৈছে। এই এক্সিট পোলৰ যি সমীক্ষা, সেই সমীক্ষা তাৰে ইংগিত পোৱা গৈছে। আনফালে এই মুহূৰ্তত অন্ধ্ৰপ্ৰদেশৰ খবৰ আহিছে। অন্ধ্ৰপ্ৰদেশতো যদি আমি চাবলৈ যাওঁ, NDAৰ ফলাফল ভাল, যথেষ্ট ভাল। 19ৰ পৰা 22খন আসন, YSRCPৰ 5ৰ পৰা 8খন আসন, ইণ্ডিজোট 0, অন্যান্য 0, 25খন আসনৰ ভিতৰত অন্ধ্ৰপ্ৰদেশৰ। এই 2খন ৰাজ্যত বিশেষকৈ NDAৰ ফলাফল যথেষ্ট ভাল দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে মিত্ৰতা স্থাপন কৰাৰ ফলত যেনেধৰণে আগবাঢ়িছিল সেই ইংগিত ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰীও দিছিল যে এইবাৰ আমি দক্ষিণ ভাৰতৰ লগত ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ম। সকলো কেলকুলেশ্যনত চলিছিল, সকলো অংকত চলিছিল, আৰু তাৰ পাছত দেখিছে বিজেপিৰ কেনেধৰণৰ ফলাফল হৈছে। এক্সিট পোলৰ তথ্য অনুসৰি এইখিনি ফলাফল আৰু এক্সিট পোলৰ সমীক্ষাত এইখিনি তথ্য পোৱা গৈছে। ইফালে দক্ষিণ ভাৰতৰ যদি সামগ্ৰিকভাৱে চাওঁ, তেনেহ'লে স্বাভাৱিকতে কংগ্ৰেছ জোট অৰ্থাৎ ইণ্ডি জোট ওপৰত আছে আসনৰ ক্ষেত্ৰত 64ৰ পৰা 67খন, আৰু NDA অৰ্থাৎ বিজেপিৰ সৈতে যিসকল মিত্ৰতা আছে তেওঁলোকৰ আসনৰ সংখ্যা 51ৰ পৰা 54। তাত কংগ্ৰেছ মিত্ৰজোট অৰ্থাৎ ইণ্ডিজোট আগবাঢ়ি আছে আৰু অন্যান্য 14ৰ পৰা 17। গোটেই দক্ষিণ ভাৰতখন যদি চাওঁ, তেনেহ'লে স্বাভাৱিকতেই কংগ্ৰেছৰ আসন তাত 64ৰ পৰা 67, কিন্তু বাকী দেশৰ আন আন প্ৰান্তৰ সৈতে তুলনা কৰিলে কংগ্ৰেছৰ আসন কিছু কমি যোৱা দেখিবলৈ পোৱা যায়। এয়া লক্ষদ্বীপৰ খবৰ। এখন আসনেই কংগ্ৰেছ প্লাছ অৰ্থাৎ ইণ্ডিজোটে লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা গৈছে। এই সমীক্ষাত তেনেধৰণৰ এটা ইংগিত সমীক্ষা দিছে যে লক্ষদ্বীপৰ আসনখনো কংগ্ৰেছ বা ইণ্ডিজোটে পাব বুলি। এবাৰ পুডুচেৰীৰ খবৰ। পুডুচেৰীৰো এখন আসন, সেইখনো ইণ্ডিজোটে পাব অৰ্থাৎ কংগ্ৰেছ, আৰু কংগ্ৰেছৰ পাল্লা ভাৰী তাত আৰু বিৰোধীৰ পাল্লা ভাৰী। স্বাভাৱিকতেই পুডুচেৰীৰ এখন আসন এয়া কংগ্ৰেছ প্লাছলৈ। সমান্তৰালভাৱে আমি ক'বলৈ গ'লে এইবাৰ মহাৰাষ্ট্ৰ 48খন আসন, লক্ষণীয় বিষয়। মহাৰাষ্ট্ৰ বিজেপি প্লাছক দিয়া হৈছে 32ৰ পৰা 35খন আসন, কংগ্ৰেছ প্লাছক দিয়া হৈছে 15ৰ পৰা 18খন আসন, অন্যান্যক দিয়া হৈছে 0খন আসন। মহাৰাষ্ট্ৰৰ 48খন আসনৰ ভিতৰত বিজেপি প্লাছ 32ৰ পৰা 35, কংগ্ৰেছ প্লাছ 15ৰ পৰা 18। গুজৰাট 26খন আসনৰ ভিতৰত 26খনেই বিজেপিৰ। এখনত বিনা প্ৰতিদ্বন্দ্বিতাৰে ইতিমধ্যে বিজেপি প্ৰাৰ্থী নিৰ্বাচিত হৈছে, বাকী 25খন আসনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু সেই 25খন আসনো বিজেপিৰ হাততেই গ'ল। মানে গুজৰাটৰ 26খনৰ ভিতৰত 26খনেই বিজেপিৰ। গোৱাৰ খবৰ যদি আমি দিওঁ, গোৱাৰ 2খন আসন, এখন বিজেপি প্লাছ, এখন কংগ্ৰেছ প্লাছ আৰু অন্যান্য 0। গোৱাৰ 2টা লোকসভা সমষ্টিতেই বিজেপি প্লাছ আৰু কংগ্ৰেছ প্লাছ 1-1, মানে গোৱাত ড্ৰ হৈছে খেলখন। অসমৰ পৰিসংখ্যাটো যদি আমি স্ক্ৰীণত আমি দিব পাৰোঁ, অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিশেষভাৱে আমি যদি পাৰোঁ লোৱাৰ প্লেটত দিব পাৰিলেও মই অনুৰোধ জনাইছোঁ, ফুল স্ক্ৰীনৰ লগতে লোৱাৰ প্লেটত দিবলৈ অনুৰোধ জনাইছোঁ। আৰু ৰূপম গোস্বামী ডাঙৰীয়া আমাৰ লগত সংযুক্ত হৈছে, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি ৰূপম গোস্বামী ডাঙৰীয়া। নাই, এইটো অৱধাৰিত আছিলে অসমৰ ক্ষেত্ৰত আৰু এইটো ঠিক সঠিকভাৱে দিছে। আমি এন ডি এ 10ৰ পৰা 13খন পোৱাৰ সম্ভাৱনা প্ৰবল, কিন্তু মোৰ দৃষ্টিত মই ভাবোঁ আমি 12খন পাব 100%, 100% শিওৰ। এখন আমাৰ তুমুল যুদ্ধত আছে, সেইখনো আমি হয়তো জয়ী হোৱাৰ সম্ভাৱনা আছে। গতিকে অসমত আমাৰ 12ৰ পৰা 13 মোৰ দৃষ্টিত, বাকী যদিও এক্সিট পোলে 10ৰ পৰা 13 কৈছে, কিন্তু আমি আমাৰ হেৰিত আমি এন ডি এ 12ৰ পৰা 13। AIDF এখন আছে, কিন্তু এইটো মই ভাবোঁ AIDF এইবাৰ এখনো মোৰ মতে, মই আনুমানিকভাৱেহে কৈছোঁ, এইটো দৰ্শকে একেবাৰে শুদ্ধ বুলি ধৰি নল'ব, কাৰণ মই ব্যাখ্যা চাবলৈ চেষ্টা কৰিছোঁ। মই নাভাবোঁ যে AIDF এখনো এখন পাবলৈ সক্ষম হ'ব। গোস্বামী ডাঙৰীয়া, এই মই যিটো প্ৰজেকশ্যন দিছিলোঁ ঠিক তেনেকেই চলি আছে। গতিকে সেই হিচাপে 371 মিনিমাম যিটো পাব লাগে বা 403 371টো পাবই টোটেল, সেই হিচাপে গৈ আছে। কিন্তু অসমত মোৰ ইণ্টাৰেষ্টটো হ'ল কি যে যোৱাবাৰ বিজেপিয়ে 10খন ছিট দিছিলে, 10জনৰ 9খন জিকিছিল। এইবাৰ 11খন কৰি পেলাই মিনিমাম 9খন মানে জিকিলে মেইনটেইন হ'ব। যদি 10খন যদি 8খন জিকে, কিন্তু তেতিয়া বিজেপিয়ে বহুত আত্মবিশ্লেষণ কৰিব লাগিব যে কিয় এখন কমিলে। কিন্তু আদাৰৱাইজটো মোটামুটি ঠিকেই আছে, যিটো স্পীডত যাব লাগে সেইটো সেই হিচাপে গ্ৰাফডাল গৈ আছে। এবছলিউট মেজৰিটিটো হ'বই, 371 মিনিমাম হ'ব। স্বাগতম জনাইছোঁ পুনৰ এবাৰ নিৰ্বাচনী ফলাফললৈ। মাজত মাত্ৰ এটা দিনৰ প্ৰতীক্ষা, চৰ্চা কৰি আছোঁ। সঞ্জয় কিষাণ ডাঙৰীয়া, আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। আমি ডিব্ৰুগড় যোৰহাটৰ পৰা ওলাই অসমৰ অন্যান্য প্ৰান্তলৈ আহিছোঁ, গতিকে আপোনালোকৰ দলৰ অন্যান্য প্ৰত্যাহ্বান সন্মুখীন হোৱা বুলি চৰ্চা হৈ থকা গুৱাহাটী সমষ্টি, কি ধাৰণা আপোনাৰ? মই নিজেই গুৱাহাটী সমষ্টিত মই নিজে কেনভাছিঙত আছিলোঁ, আৰু মই যিমানবিলাক অঞ্চলত গৈছোঁ যথেষ্ট মানুহৰ সঁহাৰি দেখিছোঁ। কোনো ধৰণৰ তাতে আশংকা কৰিবলগীয়া নাই, আৰু আমাৰ যিগৰাকী প্ৰাৰ্থী যথেষ্ট শক্তিশালী প্ৰাৰ্থী। আৰু যিহেতু গুৱাহাটী এনেকুৱা এখন ঠাই য'ত অসমৰ উন্নতিটো যদি চাব লাগে আমি গুৱাহাটীলৈ যাব লাগিব। আৰু সকলো জাতি জনগোষ্ঠী সকলো ধৰ্মানুমী লোকে আজি শান্তিৰে বসবাস যিদৰে কৰিব পাৰিছে, ঠিক একেদৰে প্ৰগতিৰ দিশত আজি খুব কম সময়ৰ ভিতৰত গুৱাহাটীখন আগবাঢ়ি গৈছে। আৰু তেনে ক্ষেত্ৰত সকলো ইয়াতে আঁকোৱালি লৈছে আমাৰ প্ৰাৰ্থীজনক। আৰু মই যিকোনো জাতি জনগোষ্ঠীৰ ওচৰত গৈছোঁ, মই সোণাপুৰ অঞ্চলত পাহাৰীয়া অঞ্চলত মই গৈছিলোঁ, তাতে বসবাস কৰা সকলো জনজাতীয় লোকসকলে হওক বা আদিবাসী লোকসকলে হওক, সকলোৱে অতি সুন্দৰভাৱে তাতে আমি দেখিছোঁ যে নিৰ্বাচনৰ দিনাখন তেওঁলোকে না ক'তো তেওঁলোকৰ মানে টেবুল আছে, না তেওঁলোকৰ ক'ৰবাত মানে এজেণ্ট আছে, ক'তোৱেই নাই। তো গতিকে আমি সেইফালৰ পৰা ধাৰণা কৰিব পাৰোঁ যে গুৱাহাটীটো আমি খুব ভালভাৱে আমি যিদৰে কাজিৰঙা যিদৰে আমি খুব ভালভাৱে জিকিম, ঠিক যিদৰে আমি ডিব্ৰুগড়ত যিদৰে ভালভাৱে আমি জিকিম, ঠিক একেদৰে আমি গুৱাহাটী লোকসভাটো খুব সুন্দৰভাৱে জিকিম, ই প্ৰায় নিশ্চিত হৈছে। কাৰণ গুৱাহাটী আটাইতকৈ উন্নতিৰ কাম যদি হৈছে তো গুৱাহাটীত হৈছে। তো গতিকে ইয়াত কোনো আশংকাই কৰিবলগীয়া নাই, মই এইটো ভাবোঁ। হয়, আমিনুল ইছলাম ডাঙৰীয়া, আপোনালোকৰ ধুবুৰীৰ পৰা বাকী অংশলৈ আহিছোঁ। ধুবুৰীৰ পৰা আপোনাৰ ফাইনেল ভাৰ্ডিক শুনিছোঁ, আপোনাৰ আশা কি? কিন্তু অন্যান্য অংশত গুৱাহাটীৰ পৰা আৰম্ভ কৰোঁ। গুৱাহাটীত আপোনালোকৰো কিছু ভোটাৰ আছে, আপোনালোকৰ ভোটাৰে কংগ্ৰেছৰ প্ৰাৰ্থীক ভোট দিছেনে? ছাৰ, আচলতে মূল কথাটো হৈছে যে আমি গোটেই অসমত আমাৰ যিটো জেনেৰেল কাউন্সিলৰ জৰিয়তে আমি এটা কথা স্পষ্ট কৰিছিলোঁ যে য'ত য'ত AIDFৰ প্ৰাৰ্থী আমি দিছোঁ, আৰু আমি সকলো ঠাইত এই কাৰণে দিয়া নাই যাতে চেকুলাৰ ভোটটো ডিভিজন নহয়। আৰু আমি ইয়াৰ আগতেও স্পষ্টভাৱে ঘোষণা কৰিছিলোঁ যে আমি যিকেইজন জিকিম আমি গৈ আল্টিমেটলি টিম ইণ্ডিয়াক আমি চাপৰ্ট দিম। এই কথাটো আমি আগতে ঘোষণা কৰিছিলোঁ। আৰু আমি দলীয় কৰ্মীবিলাকক এটা কথা স্পষ্ট কৰিছিলোঁ যে আমি বৰপেটাত আমি মনোৰঞ্জন তালুকদাৰ, আৰু দৰং ওদালগুৰিত আমি আমাৰ দুৰ্গাদাস বড়ো, এই দুটাৰ বাহিৰে বাকী ঠাইখিনিত আমি কংগ্ৰেছ হয় এই দুজনক আমি সমৰ্থন দিছিলোঁ, নৈতিক সমৰ্থন। কাৰণ সেই দুঠাইত আমি দেখিছিলোঁ কংগ্ৰেছৰ প্ৰাৰ্থী অত্যন্ত দুৰ্বল আৰু যথেষ্টখিনি শক্তিশালী নহয়। আৰু বাকী ঠাইবিলাকত আমি কিন্তু বিজেপিৰ সন্মুখত প্ৰত্যাহ্বান সৃষ্টি কৰিব পৰাকৈ কংগ্ৰেছৰ প্ৰতি আমি সমৰ্থন আছে বুলি আমি কথাটো ঘোষণা কৰিছিলোঁ জেনেৰেল কাউন্সিলৰ জৰিয়তে। তো আমি আল্টিমেটলি নগাঁও, কৰিমগঞ্জ আৰু ধুবুৰীৰ বাহিৰে আৰু আপোনালোকে নগাঁও কৰিমগঞ্জত দেখা পাইছে যে নিৰ্বাচনৰ দিনাখন আমাৰ প্ৰাৰ্থী স্পষ্টভাৱে ঘোষণা কৰিছিল, আমাৰ প্ৰেচিডেণ্টও ঘোষণা কৰিছিল যে আমি ইয়াত প্ৰাৰ্থিত্ব আমি জিকিব নোৱাৰিম, আল্টিমেটলি তেখেতসকলক বিবেক ভোট বা কংগ্ৰেছৰ পক্ষত দিবৰ কাৰণে আমি আহ্বান জনাইছিলো। আৰু তাৰ বাহিৰে নগাঁও আৰু ধুবুৰীত আমি মুখামুখিকৈ প্ৰত্যাহ্বান সৃষ্টি কৰিছো। এতিয়া বাকী ডিপেণ্ড হ'ব যে নিৰ্বাচনৰ ফলাফলটো কি হয়। এতিয়া যিখিনি এক্সিট পোল আহিছে আপোনালোকে সবে সার্ভে চেম্পল হয়, ইফাল ইফাল হব পাৰে, বহুতখিনি চেঞ্জও হব পাৰে। তো আমি কিন্তু যথেষ্ট আশাবাদী যে আজি মীৰা বৰঠাকুৰে গুৱাহাটী যথেষ্টখিনি প্ৰত্যাহ্বান সৃষ্টি কৰিছে। হাৰা জিকাৰ কথাটো মই নকওঁ, জিকি যাব পাৰে, কিন্তু যথেষ্টখিনি প্ৰত্যাহ্বান সৃষ্টি কৰিছে। আৰু বিজেপিৰ নিচিনা এটা শক্তিশালী, যেতিয়া তৰুণ গগৈৰ চৰকাৰ আছিল, যেতিয়া তৰুণ গগৈৰ চৰকাৰ তেতিয়াও কিন্তু বিজয় চক্ৰৱৰ্তী তাৰ পৰা জিকিছে। এটা শক্তিশালী চৰকাৰ থকাৰ পিছত বিজেপি তাত জিকিছে। আজিৰ দিনত হিমন্ত বিশ্ব শৰ্মাৰ অতি শক্তিশালী চৰকাৰ থকাৰ পিছতো আমাৰ মীৰা বৰঠাকুৰে কিন্তু মাৰাত্মকভাৱে এটা প্ৰত্যাহ্বান সৃষ্টি কৰিছে। এই কথা কিন্তু কোনো অস্বীকাৰ কৰিব নোৱাৰে। গুৰুত্বপূৰ্ণ দিশ হৈছে দিলীপ চন্দ্ৰ ডাঙৰীয়া, গুৱাহাটী। গুৱাহাটী সমষ্টিটো এইটো আচলতে একেবাৰে মিনি অসম এখন। ইয়াত অসমৰ যিটো চৰিত্ৰ সেইটো গুৱাহাটীতো আছে। আৰু গুৱাহাটীৰ গোটেই হিষ্ট্ৰীটো চালে দেখা যায় ইয়াত মানুহে আপোনাৰ এটা দলকে ভোট দি থকা নাই কিন্তু প্ৰতিবাৰেই। গতিকে আৰু সেইটো এটা কথা। আৰু এই বছৰৰ যিগৰাকী কংগ্ৰেছৰ কেণ্ডিডেট, তেখেত মীৰা বৰঠাকুৰ এসময়তো বিজেপিৰে আছিল। বিজেপিত সুদীৰ্ঘদিন তেওঁৰ বহুত ত্যাগ আছে বিজেপিৰ লগত। আৰু তেওঁৰ এগৰাকী নেত্ৰী হিচাপে বা গুৱাহাটীৰ দৰে সমাজ এখনক নেতৃত্ব দিব পৰা যথেষ্টখিনি আছে। গতিকে তাৰ জৰিয়তে এতিয়া কোন হাৰে কোন জিকে বেলেগ কথা, কিন্তু তেখেতে যথেষ্ট আগৰ আমিনুল ইছলামে কোৱাৰ দৰে ময়ো কওঁ প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে। তেওঁৰ প্ৰতি এটা সদ্ভাৱ আছে বহুত মানুহৰ। আৰু বহুত মানুহে মীৰা বৰঠাকুৰ নথকাহেঁতেন, যিবিলাকে ধৰক কংগ্ৰেছক ভোট নিদিলে, নিদিলেহেঁতেন, মীৰা বৰঠাকুৰ প্ৰাৰ্থী হিচাপেও বহুতে দিছে। গতিকে এইটো এটা চাবলগীয়া হ'ব। কিন্তু বিজেপিয়ে যিটো কাম কৰে, বিজেপি এইখন কেপিটেল চিটি, ইয়াততো আৰু বিজেপিয়ে ইমান বহি থকা নাই। তেওঁলোকৰো সাংগঠনিক স্থিতি যথেষ্ট মজবুত। এইটো গুৱাহাটীত এতিয়া ৱাৰ্ডবিলাকতো তেওঁলোকৰ বহুতখিনি আছে, বস্তুটো চাবলগীয়া হ'ব। তথাপি এইটো কথা বিজেপিয়ে এবাৰ কিন্তু ভাবিব যে প্ৰাৰ্থিত্বক লৈ পেলাই কিছুমান, প্ৰাৰ্থিত্বক লৈও কিছুমান কথা আহিছে, যে বিজেপিয়ে এইবাৰ গুৱাহাটীৰ ফলাফলক লৈ কিন্তু এবাৰ মানে পুনৰীক্ষণ কৰিব যে ভৱিষ্যতলৈ কেনেকুৱা ধৰণে কৰিব লাগিব। সেইটো লৈ তেওঁলোকে দুনাই চিন্তা কৰিব, বেলেগ আসন কেইখনত নহ'লে গুৱাহাটীত কৰিব লাগিব। মোৰ দৃষ্টিত মীৰা বৰঠাকুৰে নিশ্চয় এটা ফাইট দিছে, কেম্পেইন যথেষ্ট কৰিছে, নিজৰ সামৰ্থ্য অনুযায়ী অকলশৰে কেম্পেইন কৰিছে। আৰু মীৰা বৰঠাকুৰে যথেষ্ট ভোট পাব। কিন্তু মানে যিটো নেশ্যনেল মুডটো মই গুৱাহাটীতো দেখিছোঁ, মানে এজ এ হ'ল মুডটো মোদী চৰকাৰ অহাটো বা হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গুৱাহাটীত ইমানখিনি কাম হৈছে। কিছুমান মানুহে এটা হিমন্ত বিশ্ব শৰ্মাৰ কাম কৰাৰ কৃতজ্ঞতা চিনস্বৰূপে ভোটটো বিজেপিক প্ৰাৰ্থী হিচাপে নহয়, বিজেপি হিচাপত তেখেতৰ বিজুলী কলিতা যথেষ্ট সাংগঠনিক এটা স্থিতি আছে, তেখেতৰ নিজৰ দলৰ মাজত অতি জনপ্ৰিয় সেই হিচাপে। আৰু হিমন্ত বিশ্ব শৰ্মাৰ পুল আৰু মোদী চৰকাৰৰ ৱেভটোৰ কাৰণে মই গুৱাহাটীত মোৰ দৃষ্টিত বিজেপি ভালকৈ জিকিব। কিন্তু মই আকৌ শেষত কৈ যাম, কিন্তু উজনি অসমত কিন্তু নিৰ্বাচনৰ পিছত মই পৰা কথা পাতিম। উজনি অসমত বিশেষকৈ এই যোৰহাটৰ পৰা সেইটো অঞ্চলত বিজেপি বিৰোধী ভোট বৃদ্ধি পাব। আজি লিখি লোৱা, যদি নহয় মোৰ লগত ডিবেট হ'ব, হ'লে মই মই লিখিম কথাখিনি। আজি লিখি পৰাগমণি আদিত্যৰ এই শ্ব'ত মই ক্লিয়াৰলি কৈ থৈ গৈছোঁ যে যোৰহাট এই বিয়ন অঞ্চলত বিজেপি বিৰোধী নাম্বাৰৰ ভোট বৃদ্ধি পাব, জিকিব বুলি মই কোৱা। আৰু এই কথাখিনি লৈ মই মানৱৰ লগত বহিম নিৰ্বাচনৰ পাছত। কিন্তু বাকী অঞ্চলত মই সেইটো দেখা নাই। মানৱ অঞ্চলত খুব ভাল কাম হৈ আছে, লখিমপুৰত মই দেখা নাই সাংঘাতিকে যি কয়, তেজপুৰত দেখা নাই। মই কথাখিনি শেষ হ'ব দিয়া। মই বৰপেটাত একেবাৰে দেখা নাই, মঙলদৈ দেখা নাই, ক'তো দেখা নাই এই কামটো। কিন্তু মই এই অঞ্চলত দেখিছোঁ। মোৰ পৰ্যবেক্ষণ ভুল হ'ব পাৰে, ভুল হ'লে মই মানি ল'ম মোৰ ভুল হৈছে বুলি। মানৱ, যদি মোৰ ভুল হয় মই তোমাৰ ওচৰত গৈ মানি ল'ম, বাবা ইউ ইউ এ গড। কিন্তু যদি মোৰ কথা যদি নাম্বাৰৰ ভোট পলিং যদি বেছি হয়, মই তোমাৰ ওচৰত গৈ তোমাৰ কথা পাতিম। আৰু পৰাগমণি যদি হয় মই নিজে ভুল এটা কথা কওঁ। এই মাত্ৰ পৰাগাদিত্য ডাঙৰীয়া যে ক'লে উজনি অসমত যোৰহাটৰ প্ৰেক্ষাপটত ক'লে, আপুনি জানেনে যোৱা এছেম্বলি ইলেকশ্যনত আমাৰ ৱৰ্ষ্ট পাৰফৰ্মেঞ্চ শিৱসাগৰ জিলাত আছিলে নে নাই? সেইটো পাহৰি গ'ল নেকি শ্যামকান্ত মহন্তই? মানে যোৱাবাৰ বেষ্ট আছিলে নেকি আমাৰ? গোটেইকেইটা চিট হাৰিছো তখন আমি। সুশান্ত বৰগোহাঁই হাৰিছো, মৰিয়নী হাৰিছো, অখিল গগৈ তাত হাৰিছো, নাজিৰা হাৰিছো নে নাই এছেম্বলি ইলেকশ্যনত? পৰাগাদিত্য ডাঙৰীয়া হাৰিছো নে নাই? এইবাৰ দেখিবা গোটেইকেইটা লিড কৰিম আমি, গোটেইকেইটা লিড। যোৱাবাৰ হাৰিছো না আমি, যোৱাবাৰ হাৰিছো না নাই, শিৱসাগৰ গোটেইকেইটা চিট হাৰিছো না নাই যোৱাবাৰ, কিন্তু আমি যোৰহাটৰ তিতাবৰ হাৰিছো, যোৰহাটৰ মৰিয়নি হাৰিছো, শিৱসাগৰ যোৱাবাৰ শিৱসাগৰ সমষ্টি হাৰিছো, নাজিৰা হাৰিছো, ৫টা চিট তাত হাৰিছো আমি যোৱাবাৰ এছেম্বলিত। বেষ্ট পাৰফৰ্মেন্স আছিলে বিজেপিৰ গোটেই অসমত, ৫টা চিট হাৰিছো, তাতকে এবাৰ ইম্প্ৰুভ কৰিম। পলিটিকেল এনালাইচিছ তেনেকৈ নহয় না যে ব্লু ব্লাডেড কেণ্ডিডেট হৈ গ'ল কাৰণে আমি বিৰাট একদম ফ'কাছটো তাত দি থম বুলি, সেইটো হ'ব নোৱাৰে। যোৱাবাৰ লাষ্ট টাইম সুশান্ত বৰগুৱা হেজ গিভেন দ্য বেষ্ট ফাইট, শ্যামকান্ত মহন্তই ফ'কাছ দিছিলে নেকি? মই চাওঁচোন তেওঁ ফেচবুকৰ ষ্টেটাছকেইটা যে সুশান্ত বৰগুৱাই তীব্ৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, আছে নেকি ১৯ত? যোৱাবাৰ সুশান্ত এনেকে হলে নহব। মই কলে যোৱাবাৰ আমাৰ ৱৰ্ষ্ট আছিলে ২১ এছেম্বলিত যোৰহাট লোকসভা চেগমেন্টত আমি মানৱ দেখাৰ ৰিজাল্ট আমি কথা পাতিম। হয়, আপুনি মই মই চলে আহিব লাগিব, অম্লান জ্যোতি হাতীপুৰা ডাঙৰীয়া আছে, এটা এড কৰিব লাগিব। হয়, মই এটা দিলীপ দা কি আস্তাছিত হাৰিছো না আমি না, মই এটা এড কৰোঁ। এইটো এই টকশ্ব'টোত যোৰহাটটোৱে সাংঘাতিক ধৰণে গুৰুত্ব পাইছে, এইটো ছিগনিফিকেণ্ট কথা। কিন্তু ছিগনিফিকেণ্ট এইটোও কথা যে যোৰহাট সমষ্টিটোৰ কাৰণে বিজেপিয়ে যথেষ্ট কষ্ট কৰিছে, চকুত পৰা ধৰণে মুখ্যমন্ত্ৰীয়ে বহুত টাইম দিছে যোৰহাটত, আনকি প্ৰাইম মিনিষ্টাৰ আহি গৈছে কিছুদিনৰ আগতে। গতিকে যোৰহাটক কেন্দ্ৰ কৰি পেলাই তাত আমি যিমান গুৰুত্ব দিছোঁ আলোচক হিচাপে, বিজেপিৰ কৰ্মকৰ্তাসকলে কাৰ্যকৰ্তাসকলে বহুত গুৰুত্ব দিয়াটো তথ্যই ক'ব, আমি মুখেৰে তৰ্ক কৰি ক'ব নোৱাৰো। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া তাত যিমান মিটিং কৰিছে, প্ৰকল্প শিৱসাগৰ প্ৰকল্প এইবিলাক চব কৰিছে, মানৱ ডেকা মই এনেকুৱা ইলেকশ্যন বহুত দেখিলো। গতিকে একেবাৰে শদিয়াৰ পৰা নাও বৈছা ৰঙানদীলৈকে সমান মিটিং কৰিছে মুখ্যমন্ত্ৰী মহোদয়। ইয়াতো অমিত শ্বাহ ডাঙৰীয়া মিটিং কৰিছে, কেণ্ডিডেট কেন্দ্ৰিক মিটিং নকৰে। এজন ডাঙৰ লিডাৰে আপাৰ আছামত কৰিব, এজন নৰ্থ আছামত কৰিব, এজনে লোৱাৰ আছামত কৰিব, সেইটো হ'ল আমাৰ ষ্ট্ৰেটেজি। তথাপি যোৰহাটৰ পেটাৰ্ণটোত এইটোৱেই চৰ্চা হৈছে, যোৰহাটক লৈ যথেষ্ট উদ্বিগ্নতা আছে। অম্লান জ্যোতি হাতীপুৰা, আমি যোৰহাটৰ পৰা আগবাঢ়ি আহোঁ, যোৰহাটত আমি গম পালোঁ মানুহৰো উদ্বিগ্নতা আছে, ভোটাৰৰ উদ্বিগ্নতা আছে, নেতাকৰ্মীৰ উদ্বিগ্নতা আছে, সাংবাদিকৰ বিশ্লেষকৰ, যোৰহাটৰ সকলোৰে উদ্বিগ্নতা আছে। মানৱ ডেকাৰো এই বিষয়টোক লৈ যথেষ্ট নিজৰ ভিউজ আছে, আমাৰো আছে। অম্লান জ্যোতি হাতীপুৰা ডাঙৰীয়া, মই এটা কথা বুজি পোৱা নাই যে মানৱ ডেকা ডাঙৰীয়া সমৰ্থনতেই পেনেলত থকা সকলোৱে কৈ আছে অথনিৰ পৰা, অকল যোৰহাটটো বাদ দি, তাৰ পিছতো তেখেত সন্তুষ্ট হ'ব পৰা নাই। ডিবেটত হ'ল বুলিয়ে ডাঙৰীয়া অনবৰতে চিঞৰি নাথাকিব অথনিৰ পৰা, প্ৰত্যেকজনে কৈ আছে আপোনাৰ সমৰ্থনতে কৈ আছে, প্ৰত্যেকজনকে বিৰোধ কৰি আছে। হনুমান মন্দিৰ হৈ গৈ জেল পালেগে, হনুমান মন্দিৰ হৈ আকৌ জেল পালেগে। আপুনি শুনক, আপুনি এটা লাইনত থাকিলেও তাৰ পৰা কথা কৈ আছে। আজি যদি ইয়াত থাকিলেহেঁতেন মই ডিছকাছ কৰিলোহেঁতেন, কাৰণ আপুনি মোৰ কথা শুনিছে নাই মই বুজি পোৱা নাই, আপুনি কিবা কথা ক'লেও মই ভাল বুজি পোৱা নাই। নিশ্চয় নিশ্চয় চাওক ডাঙৰীয়া ডাঙৰীয়া আপোনালোকে এটা নেৰেটিভ ছেট কৰিব বিচাৰি আছে, গতিকে আপুনি ছেট কৰি থাকক, আপুনি নেৰেটিভ ছেট কৰি থাকক। আমি ইয়াত আলোচনা কৰি আছো যে যোৰহাটৰ কথা নাপাতো আৰু বুলি কৈছে, বাদ দি পেলাই আপুনি মূল বিষয়টোলৈ আহক। অসমত নিশ্চয় এতিয়া গুৱাহাটীৰ কথা যিটো আলোচনা কৰি আছিলে আপোনালোকে, গুৱাহাটীত চাওক, গুৱাহাটীত যদিও বিজেপি কোৱা হৈছে, কিন্তু আমিও ভাবোঁ যে গুৱাহাটীতো এখন যুদ্ধ হ'ব, কাৰণ দুধনৈ, বকো আৰু ছয়গাঁও, অঁ যিটো পুৰণা মই সেইটো কথা কৈছোঁ, তাতো কংগ্ৰেছৰ অলৰেডি ছিট আছিলে, গতিকে ৰিজাৰ্ভ কেলকুলেশ্যন তাত থাকিবই। ইভেন গুৱাহাটীৰ জি এম চি এলেকাটো বিৰোধীৰ প্ৰতি যিটো এটা মানে ভাল ভাৱ এটা আছে, সেইটো জনতাৰ নিশ্চয় আছেগৈ। গতিকে গুৱাহাটীৰ ক্ষেত্ৰত নিশ্চয়কৈ যে যুদ্ধ এখন হ'ব, মানে ভাল যুদ্ধ এখনেই হ'ব, কিন্তু হয়তো যোৰহাটৰ নিচিনা এটা মানে ভাল হেৰি নাযাব, কিন্তু এটা সন্মানজনক যুদ্ধ নিশ্চয় হ'ব। আমিনুল ইছলাম ডাঙৰীয়া মই ধন্যবাদ জনালোঁ যে তেখেতে অন ৰেকৰ্ড এটা কথা ক'লে যে লুৰিণজ্যোতি গগৈক তেখেতসকলে ডিব্ৰুগড় সমৰ্থন দিছিল। আর যেটো আমার সেই সময় আসলতে AIDF ফালৰ পৰা কৰি দিয়াৰ কাৰণে আমাৰ যথেষ্ট সুবিধাও হ'ল আৰু এই যে ৰেকৰ্ড থাকি গ'ল অসমৰ ৰাইজে গম পালে যে লৰিণ জ্যোতি গগৈ AIDFৰ সমৰ্থিত এজন প্ৰাৰ্থী আছিল। এতিয়া কথাটো চক আজি না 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 ধন্যবাদ জনালো আপনার। আপনি আপনার কথা কোৱাৰ ষ্টাইলটো আমি জানো, আপুনি শুকুৰলিৰ লগত কাৰোবাৰ কন্টেষ্ট হোৱা বুলি কৈছে, মানুহক ইমানো টুলুঙা কৰিব নাপায়। আপনি মাইকত আছে ধন্যবাদ জনালো এতিয়া কথাটো হৈছে এনেকুৱা ধৰণৰ। আজি অসমৰ প্ৰেক্ষাপটত যিটো আলোচনা হৈ আছে, আজি এটা কথা চাওক যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই 100ৰো ওপৰত আজি ইয়াত অসমত জনসভা কৰিছে আৰু অসমৰ মুখ্যমন্ত্ৰীজনৰ যিটো জনপ্ৰিয়তা, সেই জনপ্ৰিয়তাৰ কাৰণে আজি অসমত আমাৰ যথেষ্ট ভোট বাঢ়িছে। মই আজি যোনে যেনেকৈ ধৰণে কৈছে এই কথাটো আমি অহা 4 তাৰিখৰ পিছত 5 তাৰিখৰ দিনাখন আমি তথ্য সহকাৰে আমি প্ৰত্যাহ্বান জনাম যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এইবাৰ আমাৰ আগৰ প্ৰতিটো নিৰ্বাচনতকৈ আমাৰ এইবাৰ ভোট বাঢ়িব, প্ৰতিটো বুথত আমাৰ ভোট বাঢ়িব। এটাকে হ'লেও বেছি দেখাইছে এক্সিট পোলত পৰহিলে ওলাব 5% ইনক্ৰিজ দেখাইছে আমাৰ এক্সিট পোলত, মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এটাকে হ'লেও ভোট বাঢ়িব প্ৰত্যেক বুথত। মই এই কথাটো আজি আপোনালোকক অন ৰেকৰ্ড ক'লোঁ। দিলীপ চন্দ্ৰ ডাঙৰীয়া সম্ভাৱনা দেখেনে? মই প্ৰথমতে আমিনুল ইছলামৰ প্ৰতিক্ৰিয়া লৈ লৈছোঁ। আমিনুল ইছলাম ডাঙৰীয়া, আপুনি এইটো কথা ঠিকে কৈছে, বিজেপিয়ে তুচ্ছত আছিল কৰোঁতে চুকুৰ আলীৰ লগতো প্ৰতিদ্বন্দ্বিতা হ'ব বুলি কৈছে। এইটো মানে ইমান অনুচিত কথাও ক'ব নালাগে নিয়মমতে। কিন্তু এটা কথা ঠিক, যদি আজমল ডাঙৰীয়া পৰাজিত হয় তেন্তে সেইটো অসমৰ ৰাজনীতিৰ কাৰণে এটা ডাঙৰ কথা হ'ব, কাৰণ অসমত তেতিয়া এক নতুন মানে যি ধাৰা, সেই ধাৰাৰ পথ মুকলি হ'ব। AIDF পাৰ হৈ গৈ এইবাৰ আজমলৰ পৰাজয় জয়ৰ ওপৰত আপোনালোকৰ দলৰ কথা বহুত নিৰ্ভৰ কৰি আছে না? এই কথাত আমি এটা কথা স্পষ্ট যে বিজেপিৰ দুজন কেনেটা তাত বহিছে, দুজনৰ বিশেষকৈ আমি দেখিছোঁ যে মানৱ ডেকা যথেষ্টখিনি তেখেতে নিজৰটো ইষ্টাব্লিছ কৰিব বিচাৰিছে। আৰু অসুবিধা এটা কথা স্পষ্টভাৱে ক'লে যে ইয়াত শুকুৰ আলীৰ লগত কাৰোবাৰ কণ্টেষ্ট হ'ব। এই যে এইখিনি মাইনৰিটি মানুহৰ নেতাক শুকুৰ আলীক বনোৱাটো, এইটো কোনে বনাইছে? শুকুৰ আলীক নেতা, শুকুৰ আলীক নেতা হিচাপে স্বীকৃতি কোনে দিছে, কোন পাৰ্টীয়ে দি আছে? আৰু শুকুৰ আলীক তেখেতকে AGPৰ প্ৰাৰ্থী এজন দি কেনে শুকুৰ আলীৰ মাজৰ পৰা কিয় থিয় কৰাই দিছে, এইখিনি কিন্তু ধুবুৰী মানুহে বুজি পাইছে। আৰু বিজেপিৰ যিটো ইণ্টেনশ্যন, শুকুৰ আলীক থিয় কৰাই দি AGPক আকৌ মাৰি পেলাই হিমন্ত বিশ্ব শৰ্মাৰ ঘনিষ্ঠ বন্ধু ৰকিবুলক জিকোৱাৰ কাৰণে যিটো কৌশল, এইখিনি কিন্তু ধুবুৰী মানুহে বুজি উঠিছে। এইখিনি কথাত কিন্তু আমি বুজি উঠিছো। আৰু বিশেষকৈ আমি গুৱাহাটীৰ কথাটো কৈ আছিল, চুকুৰ আলীৰ কথা নাপাতো নেকি? এটা কথা ক'ব বিচাৰিছো, মিছামিছি কোনোবাই কৈছে কওক চুকুৰ আলীৰ কথা নাপাতো, চুকুৰ আলী AGPকো মাৰিব নোৱাৰে। নাই চুকুৰ আলীৰ কথাটো কিন্তু মই শুনিছো বুলিহে কৈছো দেই, মই চুকুৰ আলীৰ কথা নাপাতো দিয়ক। না না শুনিছো বুলি ক'লে চুকুৰ আলীক নেতা যদি বনাইছে বিজেপিয়ে বনাইছে, চুকুৰ আলীক যদি নেতা থিয় কৰাইছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই থিয় কৰাইছে। শুকুৰ আলীক যদি তেখেতে মিতিৰ আলী সদায় যদি ফোন টেপিং ওলাই মুখ্যমন্ত্ৰীৰ লগত ওলাই, তেখেতক যদি মানে BTCত নেতা বনাইছে, TLC মেম্বাৰ বনাইছে, CMA বনাইছে, তো আজি আকৌ শুকুৰ আলীৰ বিৰুদ্ধে ইমানখিনি অসত্যতা কিয় ক'ব পালে? শুকুৰ আলীক আপোনালোকে নেতা বনাইছে, মাইনৰিটি নেতা আপোনাক দেখাব গৈছে গোটেই ইণ্ডিয়াৰ নাই। আমিনুল ইছলাম ডাঙৰীয়া, চুকুৰ আলী কলেজৰ নিৰ্বাচনতো হাৰিছে, পঞ্চায়ততো হাৰিছে, ইমান বেছি কথা পাতিব বিচৰা নাই তেওঁৰ সৈতে। কোনেই নেতা বনাওক, যোনেই গেজা ঘূৰাবলৈ কৰোঁ বুলি ভাবক, তাৰ পৰা কোনো প্ৰভাৱ নপৰে। তাতকৈ আপোনালোকৰ তাত এই ফুলকবিৰ প্ৰতীকত যে খেলিছে, তেওঁ কেইটামান ভোট পাব। ফুলকবিত যে আছে ধুবুৰীত, ফুলকবিতে ভোট কেইটামান পাব। কিন্তু মই বক্তব্যটো লৈ লৈছোঁ আমিনুল ইছলাম ডাঙৰীয়া, চুকুৰ আলীৰ বাহিৰে আপোনাৰ ক'বলগীয়া কি আছে? না, মূল কথাটো হৈছে যে আজি এইবাৰৰ যিটো নিৰ্বাচন, গোটেই ভাৰতবৰ্ষৰ যিটো নিৰ্বাচন হ'ল, এই নিৰ্বাচনত আমি এটা কথা ক'ব বিচাৰিছো যে কংগ্ৰেছে যিটো নিৰ্বাচনৰ 5টা স্তৰৰ নিৰ্বাচন হ'ল, এই 5টা স্তৰৰ নিৰ্বাচনৰ সময়ত তেখেতসকলে ভাৰত যাত্ৰা কৰাৰ পিছত এনেকে কনফিডেণ্ট হৈ গ'ল। আৰু বাকী পাৰ্টীবিলাকক আজি নীতিশ কুমাৰে বনালে, তেখেতক গুৰুত্ব নিদিয়া হ'ল। ইণ্ডিয়াৰ নামটো মমতা বেনাৰ্জীৰ, তেখেতক মিটিঙত নামাতা হৈ গ'ল। এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হ'ল যিটো সম্পূৰ্ণৰূপে বেনিফিটটো বিজেপিয়ে ল'লে। আজি 3টা ষ্টেটৰ নিৰ্বাচন, আজি অৰুণাচলৰ কথাই কওক, আজি আমি দেখা পাইছো বিজেপি হ'ব, আজি আমি ছিকিমৰ কথা NDA পাব, কাইলৈ উৰিষ্যাৰ কাউণ্টিং হ'ব, পৰহিলৈকে আল্টিমেটলি উৰিষ্যাতো গৈ মানে আমাৰ আমি দেখিছো বিজু জনতা দলৰ বিপৰ্যয় হ'ব যেন আমাৰ অনুভৱ হৈছে একৰ্ডিং টু দিছ এক্সিট পোল। এই গোটেইখিনি কথাৰ পৰা এটা কথা স্পষ্ট হৈছে যে কংগ্ৰেছে ইস্যুবিলাক রেজ কৰিব পাৰিছে, কিন্তু এই ইস্যুৰ ওপৰত ভিত্তি কৰি কোনো ধৰণৰ ভোট কিন্তু তেখেতসকলক মানে ট্ৰান্সফাৰ কৰিব পৰা নাই। আৰু এইটো এটা মাৰাত্মকভাৱে অহা দিনৰ কাৰণে আঞ্চলিক যিবিলাক শক্তি আছে এই শক্তিবিলাক গুৰুত্ব দিব লাগিছিল। আৰু 78 নম্বৰ ছিট আছিল এজন দুজন তিনিজনকে যিবিলাকৰ সাংসদ আছিল, এই 78 নম্বৰ ছিট আদাৰ্ছৰ যিখিনি ছিট আছিল সৰু সৰু দলৰ, সেইবিলাকক কিন্তু টিম ইণ্ডিয়া আম আদমি পাৰ্টিক এখন এৰি দিয়া আৰু বৰপেটা এখনখন মনোৰঞ্জন তালুকদাৰক এৰি দিয়া উচিত আছিল। বিজেপিও 11খনত প্ৰতিদ্বন্দ্বিতা কৰিছে, কংগ্ৰেছে 13খনলৈ বৃদ্ধি কৰি খুব বেছি আকৰ্ষক স্থিতি এটা লৈছে, এইটো বৰ উচিত হোৱা নাই। সামৰিম এটা বাক্য ডাঙৰ তেওঁলোকৰ টেনচনৰ কথা হৈছে, যদি আজমল হাৰি যায় তেতিয়া ইউএডিএফৰ ভৱিষ্যত কি? নগাঁৱত যিহেতু কংগ্ৰেছে জিকা বা বিজেপি কম্পিটিশ্যন কংগ্ৰেছ জিকেও, বা যদি ধুবুৰীত যদি আজমলৰ পতন ঘটে, যিটো অনুমান কৰা হৈছে যে তেখেত হাৰিব বুলি বা বেয়াকৈ হাৰিব যিটো হয়, তেনেহ'লে কিন্তু অসমৰ ৰাজনীতি বহুখিনি পৰিৱৰ্তন আহিব। এই নিৰ্বাচনৰ পাছত বহুখিনি পৰিৱৰ্তন আহিব। মই আজি এটা ক'ব খুজিছোঁ, বহুখিনি আত্মমন্থন সকলোৱে কৰিব লাগিব। আৰু তাৰ মাজতে মই এটা কওঁ যে তাৰ মাজতে কিন্তু এটা কথা আমি মানিব লাগিব, বিজেপিৰ যিটো সাংগঠনিক শক্তি, এই সাংগঠনিক শক্তিটোৱে বহুখিনি নভবা প্ৰাৰ্থী বচিকে জিকাই দিব। কাৰণ সাংগঠনিক শক্তিয়ে, মই যদি ইউপিত যদি মই শুনি আহিছোঁ, ভোটিং পাৰ্চেণ্টেজ কম হৈছে কাৰণ বিজেপি মানুহে ভোট দিব গৈছে, বাকীখিনি ভোট দিব যোৱা নাই। বিজেপিৰ যিটো সাংগঠনিক শক্তিয়ে সেই যে আপুনি যে এক্সিট পোলৰ কথা মই আকৌ এবাৰ কওঁ, 2020 চনৰ পৰা সকলো বেছিভাগ এক্সিট পোলেই সফল হৈছে, কাৰণ চাইণ্টিফিকেলি আগতকৈ বহু বেছি ডিটেইল ৰিচাৰ্চ কৰি এক্সিট পোল হয়। আৰু মোৰ দৃষ্টিত খুব বেছি পৰিৱৰ্তন ইয়াত নহ'ব, 5% 6% হ'ব পাৰে। এই চাইণ্টিফিক এইকাৰণে কৈছোঁ যে এই সাংগঠনিক শক্তিটোৰ কাৰণে বিজেপিয়ে যথেষ্টখিনি হ'ব। কিন্তু আলোচনাৰ এইটো কথা পাতিলোৱে যে এক্সিট পোলত যিখিনি হৈছে তাতকৈ কিছু সংখ্যক কম আসন হ'ব পাৰে, হ'বই কম কিছু, কিন্তু এইটো আৰু এন ডি এ চৰকাৰ হ'বই। বিজেপিয়ে লিড লৈছে, বিজেপিয়ে যথেষ্ট আসন পাব। আৰু গতিকে এনে প্ৰেক্ষাপটত অসমৰ প্ৰেক্ষাপটত মই ভাবোঁ আজি কিন্তু অৰুণাচলৰ ঢৌটো চাই কিন্তু সিমান নিচিনা লগা নাই। অসমৰতো অৱশ্যে বেলেগ হ'ব, ৰাজ্য হিচাপে বেলেগ না। মোৰ ধাৰণাটো কৈছোঁ যে মোৰ ধাৰণা মতে এক্সিট পোলত যিখিনি ওলাইছে, হায়েষ্ট যিখিনি ওলাইছে, একেবাৰে বহুত বেছি যিটো উঠিছে তাতকৈ ডেফিনেটলি কমিব। গতিকে আৰু অন্য হাতেৰে অসমৰ ৰাজনীতি 2026 বিধানসভা নিৰ্বাচনত, এই যিটো লোকসভা নিৰ্বাচন অসমত যিখিনি হ'ল, ইয়াত যিয়ে ফলাফল নহওক এটা ডাঙৰ ডাঙৰ প্ৰভাৱ পেলাব। আমি 4 তাৰিখৰ ৰিজাল্টতহে নিশ্চয়কৈ গম পাম। এতিয়াতো স্পেকুলেশ্যন বহুত কৰি থকাও হৈছে, নিশ্চয়কৈ 4 তাৰিখে আমাৰ যি হ'ব আৰু 4 তাৰিখে যাব। একদম খানা সঞ্জয় কিষাণ ডাঙৰীয়া খানা খাবলৈ নামাতে নেকি? সঞ্জয় কিষাণ ডাঙৰীয়া, দাদা এটাই কথা কওঁ, এইবাৰ অসমৰ মানুহে প্ৰগতি আৰু অসমৰ উন্নতিৰ কথা চিন্তা কৰি পেলাই ভোট দিছে। আৰু সেইকাৰণে বিৰোধী দলে জানেই নকওঁ কিয়, তেওঁলোকে দীঘল কাল মানুহৰ সঁহাৰি পাইছিলে, আশীৰ্বাদ পাইছিলে। তেওঁলোকে অসমৰ মানুহক বিশ্বাসঘাত কৰাৰ বাদে একো নকৰিলে। আৰু সেইকাৰণে পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি সকলোৱে একদম অন্তৰ খোলাই কৰে, সকলোৱে মানে এইবাৰ লোকসভা নিৰ্বাচনত অসমত আমি 100টা বিধানসভা সমষ্টিত লিড কৰিম। আমি ৰৈ আছো 4 তাৰিখে আপোনাক পুনৰ 103টা হ'বলৈ, 103টা এটা কম সুভাষৰ মতে এটা কম। ঠিক আছে বাৰু, এটাত আপোনালোকে মিলাই ল'ব, কোনো কথা নাই। 4 তাৰিখে ৰাতিপুৱা 6 বজাৰ পৰা মই আহিম আৰু তাৰপাছত একেৰাহে কেইবাদিনলৈ আমি বিশ্লেষণ কৰিম। ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে। এক্সিট পোল সঁচা নহ'বও পাৰে, 5% শুদ্ধ ভুল হ'ব পাৰে, এইটো এক্সিট পোলকাৰী সংস্থাসকলেও কয়, কিন্তু দেখা যাওক কাৰ মিলে, কিমান মিলে। ধন্যবাদ জনাইছোঁ সকলোকে আৰু অনুষ্ঠানৰ সামৰণি মাৰিছোঁ। পবিত্ৰ মাৰ্ঘেৰিটাৰ সংবাদমেল এক্সিট পোল সম্পৰ্কত কাক দিছে? বিজেপিক 13খন দিছে, ভাল কথা। আমিতো 13খন আসনৰ প্ৰতিও আশাবাদী। এতিয়া আমি আসনখনৰ নাম নকওঁ, কাৰণ সেই কাৰ্যকৰ্তাসকল প্ৰাৰ্থীজনক অৱমাননা কৰা হ'ব যদি মই আমুকখনত নাপাওঁ বুলি ভাবিছোঁ। প্ৰত্যেকখন আসনে আমাৰ শ্ৰদ্ধেয়, গুৰুত্বপূৰ্ণ, আৰু শেষ ভোটটো গণনা নোহোৱালৈকে আমি এৰি নিদিওঁ। আৰু এতিয়া এনেকুৱা লাগিছে যে অসমত 25টামান ছিট আছে, কাৰণ কংগ্ৰেছৰ কেতিয়াবা 6টা, কেতিয়াবা 8টা, কেতিয়াবা 9টা দাবী কৰে। তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ আছে, আমি তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা জনাওঁ আৰু এইটো তেখেতসকলক ফূৰ্তি কৰিবলৈ দিম। আমি 4 তাৰিখে 11 বজালৈকে তেওঁলোকৰ অধিকাৰ আছে। তেওঁলোকে এইটোৱে সদায় মাৰ খায়। তেওঁলোকে সমগ্ৰ দেশৰ আজিৰ তাৰিখত 500 টিভি চেনেল ডিজিটেল মিডিয়াই সন্মানীয় চতুৰ্থ স্তম্ভৰ 100%ই আমাৰ অসমৰ আটাইকেইটা চেনেলকে ধৰি ৰাষ্ট্ৰীয় কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে গোটেইকেইটা চেনেলে অতি আন্তৰিকতাৰে, সততাৰে, নিষ্ঠাৰে, বিজ্ঞানসন্মতভাৱে আজি এক্সিট পোল কৰিছে। সমগ্ৰ দেশ আৰু বিশ্বই চাই আছে। কংগ্ৰেছে গোটেই সংবাদ মাধ্যম গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক আজি অপমান কৰিছে এনেধৰণৰ বাক্য কৈ। দুঘণ্টাৰ আগতে তেওঁলোকে ক'লে আমি এইবিলাক কাৰবাৰলৈ নাযাওঁ, আমি এক্সিট পোল বয়কট কৰিম। তেওঁলোকে এনেকুৱা ধ্যান ধাৰণাৰ বাবে আজি সংবাদ মাধ্যম, দেশ, বৌদ্ধিক জগতৰ পৰা আঁতৰি গৈ আছে। তেওঁলোকে অলপ পিছত আকৌ কৈ দিব পাৰে যে আমি নাযাওঁ। 370 যদি শুনে মোৰ বোধেৰে বহু টক শ্ব'ৰ মানুহ এতিয়া আকৌ উভতি যাবও আছে। গতিকে এই সময়, ধুনীয়া সময়খিনিতে আমি কংগ্ৰেছ বা বিৰোধী বা ৰাহুল গান্ধী, ভূপেন বৰাৰ কথা কৈ আমি সময় নষ্ট নকৰোঁ। আমি এতিয়া এটাই কথা ভাবোঁ যে নৰেন্দ্ৰ মোদীদেৱ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব লাগে। বিকশিত ভাৰত, বিকশিত অসমত আমাৰ যিসকল স্থানীয় আমাৰ প্ৰাৰ্থী গোটেইকেইগৰাকী আমাৰ লগত আছে, তেওঁলোকক অসমবাসী ৰাইজে আশীৰ্বাদ দিছে, সেই আশীৰ্বাদ সাৰ্থক হওক, এইখিনি আমাৰ কামনা। সেয়া আছিল পবিত্ৰ মাৰ্ঘেৰিটাৰ বক্তব্য। পাৰ্থপ্ৰতিম বৰা, চাওক অসমৰতো যেনেকে কৈছে মানে এআইডেন জিকিব বুলি কোৱা নাই, 0-1 বুলি কৈছে, একদম এআইডেন জিকিব বুলি। কিন্তু বিজেপি প্লাছ যিটো সমীক্ষা 10-13 আপোনালোকে দেখাইছে, যিটো মুখ্যমন্ত্ৰী মহোদয়ে কৈ আছে 11-12, গতিকে 11-12টো মই ভাবো আপোনালোকৰ সেইটো এভাৰেজ ফিগাৰ 11-12 হয়। গতিকে সেইটো আমিও কৈ আছো অলপ আগতে, আমাৰ পংকজ বৰবৰাদাও কৈ গ'ল অলপ আগতে, এতিয়া ৰূপম দাও সেইটোৱে ক'ব। গতিকে 11-12ত মেইনটেইন হ'ব। এই সংখ্যাটো যদি চাই আপুনি 10 যদি চাই তেলে 10টো তলত, 10টো তলত, 10 বুলি প্ৰেডিকশ্যন নাই। 10 হ'লে মানে কমপক্ষেও বিজেপি 8টা জিকিব, এটা যদি UPPL জিকে, এটা হেৰিয়ে জিকে, গতিকে 8টা। এতিয়া গতিকে 11-12 বিজেপিয়ে অকলে পুৰণা সংখ্যাটো স্পৰ্শ কৰি ৰাখিব পৰা নাই, সেইটোৱে এটা মই ভাবো সেইটো নহয়। যিটো আজি আমি সকলোৱে কৈ আছে, বিশেষকৈ মুখ্যমন্ত্ৰী মহোদয়ে আজি ইলেকশ্যনৰ 3-4 মাহ আগৰ পৰাই কৈ আছে 11, 11, 11.5 আৰু বিজেপি প্লাছ 11, 11.5 হ'ব, মানে 11 বা 12 আল্টিমেটলি হ'বগৈ। আপুনি সেইটো 4 তাৰিখে গম পাব। আৰু আপোনালোকৰো 10 বা 13 মাজৰ সংখ্যা ধৰিলে 11 বা 12 হয়। গতিকে মই ভাবো সেইটো এটা 11.5 নীলোৎপল নগাঁৱৰ পৰা। নীলোৎপল, আমাৰ সংখ্যা আছে, আমি এতিয়াও লোকসভা কেন্দ্ৰিক আমি কোনখন আসন কাক দিছে ধৰিব পৰা হোৱা নাই। আমি এখন এখনকৈ ৰাজ্যৰহে কৰি গৈ আছোঁ। কিছু সময় হয়তো লাগিব যে নগাঁও আসনখন কি হ'ল বা কাজিৰঙা কি হ'ল। 2খন আসন নগাঁও জিলা স্পৰ্শ কৰি আছে আৰু তাৰ উপৰিও অন্যান্য পৰিসংখ্যা কি। নীলোৎপল শুনি আছে? হয় নীলোৎপল। নিশ্চয় আপুনি ইতিমধ্যে যি এক্সিট পোলৰ আগতে আপুনি যি সমীক্ষা কৰিছিলে বা যিখিনি সম্ভাৱ্য তালিকা দিছিল, তাত যি আপুনি কৈছিল যে কাজিৰঙা সুবিধাজনক স্থিতিত থকা এটা সমষ্টি বুলি আপুনি কৈছিলে বিজেপিৰ বাবে, ঠিক সেইদৰে বিজেপিয়ে যি কৈছিল যে নগাঁৱত তেওঁলোকে জিকিব, তেওঁলোক জয়ী বুলি আশাবাদী, কিন্তু কংগ্ৰেছ আত্মবিশ্বাসী যে নগাঁৱত তেওঁলোকে জয়লাভ কৰিব। আমি সেইবাবে সেই যি পৰিসংখ্যা অনুসৰি যদি চাওঁ, নগাঁৱত কিন্তু এটা কথা ক'ব লাগিব, নগাঁৱত কংগ্ৰেছে নগাঁও আসনখন জিকিম বুলি তেওঁলোক জয়ীম বুলি আত্মবিশ্বাসী। ইয়াৰ বিপৰীতে কিন্তু বিজেপিও আত্মবিশ্বাসী যে তেওঁলোকে নগাঁৱত এইবাৰ যেনে তেনে হ'লেও জয়ী হ'ব। বিজেপিয়ে সংখ্যালঘু ভোটৰ ওপৰত বেছি আশা কৰিছে, বিজেপিয়ে সংখ্যালঘু ভোটৰ ওপৰত আশা কৰিছে পৰাগণে। আৰু লগতে বিজেপিয়ে যি জিকাৰ যদি জয়ী হ'বলৈ হয় তেনেহ'লে AIDF যিগৰাকী প্ৰাৰ্থী আছে আমিনুল ইছলাম, আমাৰ হাতত যি তথ্য আছে আমিনুল ইছলামে এইবাৰ ভোট বৰ কমকৈ পাইছে। তেওঁ ভোট যিটো বিভাজন কৰিব বুলি কোৱা হৈছিলে সেই ভোট বিভাজন কৰাত সফল হোৱা নাই, সেইবুলি আমাৰ হাতত যি তথ্য সেয়া আছে। কিন্তু একাংশ লোকে ক'ব বিচাৰে যে আমিনুল ইছলামে AIDF ভোট পাইছে আৰু AIDF আমিনুল ইছলামে 2.5 লাখৰ ওপৰত ভোট পাইছে। যদি সেয়া সঁচা হয় তেনেহ'লে কিন্তু কংগ্ৰেছৰ বিপদজনক। যদি আমিনুল ইছলামে 2 লাখৰ পৰা 2.5 লাখৰ ওপৰত যদি ভোট পাইছে তেনেহ'লে কিন্তু বিজেপিৰ বাবে যথেষ্ট সুবিধাজনক হ'ব। আৰু বিজেপিয়ে যদি সংখ্যালঘু ভোট, তেওঁলোকে কৈছে যে আমি, তেওঁলোকে যদিও বা কৈছে 30-35% পাম, কিন্তু তেওঁলোকৰ যি ভিতৰুৱা সমীক্ষা, সেই সমীক্ষা অনুসৰি 20-25% যদি সংখ্যালঘু ভোট তেওঁলোকে পায় তেতিয়াহ'লে বিজেপি কিন্তু নগাঁৱত জয়ী হ'ব, সেয়া তেওঁলোকৰ আশা। কিন্তু ইয়াৰ বিপৰীতে কংগ্ৰেছ আশাবাদী। কংগ্ৰেছে কৈছে যে এইবাৰ AIDF ভোট পোৱা নাই আৰু লগতে অখিল গগৈ, লুৰিণ গগৈ তেওঁলোকে যি শেষ মুহূৰ্তত যি সভা কৰিলে সেইখন সভাই প্ৰদূত কৰিবলৈ যথেষ্ট। হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ, ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু Everyday spices 100% taste. Everyday spices best. Hugon rongaru huat khati. Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines. Agborhai se everyday masala. Askoisam likoise godi ke teluka khabari je noga teluke jothesto bhurot teluk joibo boli teluka khabari. Prakone gutta. Nerabani rupal. Dibur homosit. সৰ্বানন্দ সোণোৱাল লাইকলি টু উইন ডিব্ৰুগড় সমষ্টিৰ প্ৰেডিকশ্যন সৰ্বানন্দ সোণোৱালৰ পক্ষে আছে। কোৱা হৈছে যে সেই সমষ্টিটো 2004 চনত সোণোৱাল ডাঙৰীয়াই অগপৰ টিকেটত জিকি থৈছে। 2019 চনত ৰামেশ্বৰ তেলীয়ে শক্তিশালীভাৱে পৱন সিং ঘাটৰ পৰাস্ত কৰি থৈছে। দুজন মূল প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু লুৰিণজ্যোতি গগৈ দুয়োজনে সদৌ অসম ছাত্ৰ সন্থাৰ বেকগ্ৰাউণ্ডৰ। বিজেপিয়ে তেওঁক ৰাজ্যসভাৰ পৰা নিবৰ বাবে আৰু এখনখন উদ্ধাৰ কৰি নিজৰ হাততে ৰাখিবৰ বাবে তেওঁক ৰাজ্যসভাৰ কাৰ্যকাল শেষ নহওঁতে বৰঞ্চ ৰাজ্যসভাৰ কাৰ্যকালৰ বেছিদিন নহওঁতে লোকসভাত প্ৰক্ষেপ কৰে। সৰ্বানন্দ সোণোৱালৰ এটা প্ৰতিক্ৰিয়া আছে। এই এক্সিট পোলৰ সময়ৰ ঘণ্টেক আগৰ মই সৰ্বানন্দ সোণোৱালৰ এক্সিট পোলৰ প্ৰাকখনৰ এটা প্ৰতিক্ৰিয়া শুনাই ল'ব বিচাৰিছোঁ। অত্যন্ত স্পষ্টভাৱে ক'ব বিচাৰোঁ যে বৰ্তমান ভাৰতবৰ্ষৰ জনগণে ইতিমধ্যে তেখেতসকলে সিদ্ধান্ত দিছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA চৰকাৰ গঠন হ'ব। প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব বহন কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আৰু যিখিনি আমি সঁহাৰি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পাম বুলি আমি ঘোষণা কৰিছিলোঁ সেই সঁহাৰি ইতিমধ্যে পাইছে। কিমানখন আসন আসনটো আমি ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আৰু NDA তৰফৰ পৰা আমি কৈছিলোঁ যে 400 পাৰ হ'ব বুলি সৰ্বানন্দ সোণোৱাল বিশ্বাসী হৈ আছে। না নিশ্চিতভাৱে 400 পাৰ হোৱাটো একো আচৰিত হ'ব লগা নাই। নিশ্চিতভাৱে আমি গোটেই কথাখিনি অহা 4 তাৰিখে গোটেই কথাখিনি স্পষ্ট হ'ব। আৰু আমি যিহেতু টাৰ্গেট লৈ চলিছোঁ এইবাৰ 400 পাৰ, গতিকে আমি 400 পাৰ হোৱাত একো আচৰিত হ'বলগীয়া নাই। আমি নিশ্চিতভাৱে আমাৰ চেষ্টা আছে। আৰু এতিয়া যিবিলাক এক্সিট পোল আহিছে চবে ওচৰা ওচৰি দিছেই, কাৰণ তাততো 20-30% প্লাছ মাইনাছ থাকেই। গতিকে আমি আশাবাদী যে আমি যিটো টাৰ্গেট লৈছোঁ এই টাৰ্গেটটো আমি এচিভ কৰিব পাৰিম। ভোট সমাপ্তৰ পিছত প্ৰকাশ পোৱা প্ৰতিটো এক্সিট পোলে দিলে NDAক নিৰংকুশ সংখ্যাগৰিষ্ঠতা। যদিও বিজেপিয়ে কৈ অহাৰ দৰে 400 আসন পাৰ হ'ব নোৱাৰে, তথাপি এক্সিট পোলৰ তথ্য অনুসৰি NDA নিম্নতম 350খন আসনৰ পৰা সৰ্বোচ্চ 392খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। 6টা ৰাষ্ট্ৰীয় নিউজ চেনেল আৰু সংস্থাই যুগ্মভাৱে কৰা এক্সিট পোলত ইংগিত দিয়ে যে NDA 367খন আসন লাভ কৰি তৃতীয়বাৰৰ বাবে গঠন কৰিব কেন্দ্ৰত চৰকাৰ। কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডিয়া ব্লকৰ আসন সীমাবদ্ধ থাকিব 140ৰ পৰা 150খনৰ ভিতৰত। বিজেপিয়ে এককভাৱে 300ৰ পৰা 320খন আসন লাভ কৰিব আৰু কংগ্ৰেছে 60ৰ পৰা 80খন আসন লাভ কৰিব বুলি ইংগিত দিলে এক্সিট পোলে। নিউজ 18ৰ এক্সিট পোলে বিজেপি মিত্ৰজোঁটক দিলে 355ৰ পৰা 370খন আসন, বিপৰীতে 125ৰ পৰা 140খন আসনতে ইণ্ডিয়া মিত্ৰজোঁট সীমাবদ্ধ থাকিব বুলি ভৱিষ্যতবাণী নিউজ 18ৰ এক্সিট পোলৰ। 42ৰ পৰা 52খন আসনত অন্যান্য দল সীমাবদ্ধ থাকিব বুলি ভৱিষ্যতবাণী নিউজ 18ৰ এক্সিট পোলৰ। পশ্চিমবংগ আৰু উৰিষ্যাত বিজেপি মিত্ৰজোঁটৰ ভোটৰ হাৰ বৃদ্ধি পোৱাৰ লগতে আসনো বৃদ্ধি পাব বুলি সমীক্ষা নিউজ 18ৰ এক্সিট পোলৰ। জন কি বাতে এক্সিট পোলত NDAক দিছে সৰ্বোচ্চ 362ৰ পৰা 392খন আসন, ইণ্ডি ব্লকক দিছে 141ৰ পৰা 161খন আসন। ইণ্ডিয়া নিউজ আৰু দি ডাইনেমিক্সৰ এক্সিট পোলে NDAক দিছে 371খন আসন আৰু ইণ্ডিয়া ব্লকক দিছে 125খন আসন। দৈনিক ভাস্কৰে ইংগিত দিছে যে NDA পাব সৰ্বনিম্ন 281খনৰ পৰা সৰ্বোচ্চ 351খন আসন, ইয়াৰ বিপৰীতে ইণ্ডি ব্লকে পাব 145ৰ পৰা 201খন আসন। ৰিপাব্লিক টিভিৰ এক্সিট পোলে NDAক দিছে 359খন আসন আৰু ইণ্ডিয়া ব্লকক দিছে 154খন আসন। ইয়াৰ উপৰিও টাইমছ নাও, ইণ্ডিয়া টুডে, চি ভোটাৰ আদি সংস্থায়ো NDAক 300ৰো অধিক আসন দি পুনৰ চৰকাৰ